Hello students, welcome to last lecture of Human Eye and Colorful World. So আজিৰ টপিকটোত আমি এটমস্ফেৰিক ৰিফ্ৰেকশ্যনটো যিটো বাছি থকা টপিক আছে সেইটো আমি ভালকৈ ডিছকাছ কৰিম। তোমালোকৰ হ'ব পাৰে অকণমান দীঘলীয়া হৈ যাব পাৰে লেকচাৰটো, তোমালোকে টুকুৰা টুকুৰিকৈও চাব পাৰা, কিন্তু লগত লেচনটো পঢ়ি ল'বা ইয়াৰ লগে লগে, ঠিক আছে? এনেও ইয়াত এনচিআৰটিটো সোমাই আছে, তো লাইনছবিলাক এবাৰ ধ্যান দিবা তোমালোকে, ঠিক আছে? আৰু লাইন বাই লাইন পঢ়ামেই যেতিয়া, তো একো ইমান চিন্তা হ'বলগীয়া কথা ইয়াত নাই। চ' এটমস্ফেৰিক ৰিফ্ৰেকশ্যনৰ আণ্ডাৰত মই গোটেই ইণ্ডেক্সটো এবাৰ দি দিছোঁ কি আছে। কালাৰটো চেঞ্জ কৰি লওঁ। এটমস্ফেৰিক ৰিফ্ৰেকশ্যন, এটমস্ফেৰিক ৰিফ্ৰেকশ্যনৰ আণ্ডাৰত নম্বৰ এ আমি ডিছকাছ কৰিম টুইংকলিং অফ ষ্টাৰ্ছ। মানে আমাৰ আকাশত যে তৰাবিলাক যে জিলিকি থাকে বা ফ্লিকাৰিং কৰে, টুইংকল যে কৰে, কেলে কৰে, ঠিক আছে? টুইংকল ইফেক্ট, ঠিক আছে? ফাৰ্ষ্ট আমি ডিছকাছ কৰিম কিহৰ ওপৰত? টুইংকল ইফেক্টৰ ওপৰত ডিছকাছ কৰিম। তাৰপিছত টুইংকল ইফেক্টটো ডিছকাছ কৰাৰ পিছত আহি গ'ল আমাৰ এডভান্স ছানৰাইজ এণ্ড ছানছেট। মানে বেলিটো আমি একচুৱেলি নোলোৱা আগতে আমি দেখি পাই যাওঁ, কেনেকৈ মানে এডভান্স, সেইটো মই বুজাম বাৰু ভালকৈ। আৰু একচুৱেলি বস্তুটো মাৰ নোযোৱা আগতে মানে সোমাই যোৱাৰ পিছতো আমি দেখি থাকোঁ, কেনেকৈ দেখি থাকোঁ মানে সেইটো কৈছে হা। আৰু ডিলে ছানছেট। তাৰপিছত হৈ গ'ল স্কেটাৰিং অফ লাইট, এইটো আৰু এটা টপিক আছে, সেইটো আমি ডিছকাছ কৰিম বাৰু, ঠিক আছে? অ'কে, স্কেটাৰিং অফ লাইট। সেইটো আমি পিছত ডিছকাছ কৰিম। অ'কে, ঠিক আছে। এতিয়া আমি আমাৰ যিটো লেকচাৰ সেইটো আমি ষ্টাৰ্ট কৰোঁ, ডেট ইজ এটমস্ফেৰিক ৰিফ্ৰেকশ্যন। চোৱা, ইয়াত বহুত বিউটিফুল কথা কিছুমান লিখা আছে। এই পেৰাগ্ৰাফটো যদি আমি চাওঁ, গোটেই ৰিফ্ৰেকশ্যন ফেন'মেনাটো চোৱা, ৱৰ্ডটোত ফ'কাছ কৰোঁ আমি। নম্বৰ ওৱান ইজ এটমস্ফেৰিক, মানে এটমস্ফিয়াৰ ৰিলেটেড কথাটো পাতি আছে। আৰু ছেকেণ্ড ৱৰ্ডটো কি কৈছে? ৰিফ্ৰেকশ্যন, মানে এটমস্ফিয়াৰত হ'বলগীয়া কি ৰিফ্ৰেকশ্যনখিনি, ঠিক আছে? এটমস্ফিয়াৰত ৰিফ্ৰেকশ্যন যেতিয়া হয় তেতিয়া আমাৰ কি হয়? এতিয়া এটমস্ফিয়াৰ মানে কি? এটমস্ফিয়াৰ মানেতো জানো যে ব্লেংকেট অফ এয়াৰ ছাৰাউণ্ডিং আৱাৰ আৰ্থ, নহয় জানো? এইটো এটা তোমাৰ, এইটো ছাপ'জ আৰ্থ হয়, এইটো যেনিবা এটমস্ফিয়াৰ হয়। এতিয়া কি হয়, এইটো যিটো এটমস্ফিয়াৰ হয় নহয়, এটমস্ফিয়াৰত ডিফাৰেণ্ট টাইপছ অফ পাৰ্টিকল প্ৰেজেণ্ট আছেনে? ডিফাৰেণ্ট টাইপছ অফ পাৰ্টিকল এনেকৈ প্ৰেজেণ্ট আছে য'তে ত'তে, হয়নে নহয়? এতিয়া ডিফাৰেণ্ট টাইপছ অফ পাৰ্টিকল থকাৰ কাৰণে এতিয়া যেনেকৈ ডায়মণ্ডৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্স এটা থাকে, হয়নে নহয়? ৰিফ্ৰেক্টিভ ইণ্ডেক্স এটা থাকে, তেনেকৈ চবৰে ৰিফ্ৰেক্টিভ ইণ্ডেক্স, যেনেকৈ ৱাটাৰ হৈ গ'ল, গ্লাছ হৈ গ'ল, আমি এইটো ক্লাছ চেপ্টাৰ 10টোত পঢ়িছিলোঁ। ৱাটাৰ, গ্লাছ, তাৰপিছত আৰু কি আছে? বহুত ধৰণৰ বস্তু আছে য'ত কি থাকে, তাহাঁতৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্স বুলিকে ভেলু এটা থাকে, ৰিফ্ৰেক্টিভ ইণ্ডেক্স ভেলু এটা থাকে। আৰু সেই ভেলুটোৰ কাৰণে কি হয়? বেণ্ডিং হয়। কি আছিলে? বেণ্ডিং অফ লাইট। মেইন ফেন'মেনাটো কি হয়? বেণ্ডিং অফ লাইট হয়। তোমালোকে যদি চেপ্টাৰ 10টো ভালকৈ পঢ়িছা, তাত যদি ৰিকল কৰিব পাৰিছা, তেতিয়া গম পাবা যে বেণ্ডিং অফ লাইট টুৱাৰ্ডছ নৰ্মেল বা আৱে ফ্ৰম নৰ্মেল। মানে ফৰ এক্সাম্পল এইটো ছান হয়, ছানৰ পৰা কিবা এটা লাইট এনেকৈ আহিছে, লাইটটোৱে এটমস্ফিয়াৰত সোমোৱাৰ লগে লগে চিধা নাহি পিনি কি কৰিব? অকণমান বেণ্ড কৰি যাব, ঠিক আছে? এতিয়া বেণ্ডিংটো, এতিয়া ইয়াত এটা কথা কি, বেণ্ডিংটো ৱাটাৰৰ ক্ষেত্ৰত কনষ্টেণ্ট, মানে পানী যেতিয়া থাকে বস্তুটো পানীয়ে থাকে। মানে পানীত ছাপ'জ এতিয়া ৱাটাৰ আছে, ঠিক আছে? ৱাটাৰত বেণ্ডিংটো বোলে 30 ডিগ্ৰী হ'ব লাগে, তো অলৱেজ ৱাটাৰত 30 ডিগ্ৰীয়ে হ'ব। কিন্তু ইয়াত কি হৈছে? ইয়াৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্সটো ভেৰিয়েবল, বিকজ ইয়াত কি হৈছে? পাৰ্টিকেলখিনি মুভমেণ্ট কৰি থাকিব। বিকজ চোৱা, ভালকৈ শুনা, গ্লাছত ৰিফ্ৰেক্টিভ ইণ্ডেক্স ভেলুটো যিটো থাকে, ছাপ'জ এটা ডায়মণ্ড, ঠিক আছে? ডায়মণ্ডৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্স ভেলুটো আমি কিমান আছিল? 2.42। এতিয়া 2.42 ৰিফ্ৰেক্টিভ ইণ্ডেক্সৰ ভেলুটো ডায়মণ্ডৰ কাৰণে ফিক্স, সেইটো কেতিয়াও চেঞ্জ নহয়। বাট এই যিটো এটমস্ফিয়াৰ যিটো মই কথা পাতি আছোঁ, সেই এটমস্ফিয়াৰ যিটো ৰিফ্ৰেক্টিভ ইণ্ডেক্সৰ যিটো ভেলু থাকে, সেইটো সদায় ভেৰিয়েবল। কেনেকুৱা হয়?
ভেৰিয়েবল, ভালকৈ বুজিবা ঠিক আছে। ভেৰিয়েবল মানে কি চেঞ্জ হৈ থাকে। আল্টিমেটলি মই এইটোৱে বুজাই আছোঁ যে ৰিফ্ৰেক্টিভ ইণ্ডেক্সটো কি হৈ থাকে, চেঞ্জ হৈ থাকে। যদি চেঞ্জ হৈ থাকে তো এই যিটো বেণ্ডিং অফ লাইটটো চেঞ্জ হ'ব। কেতিয়াবা তোমাৰ বেণ্ড কৰি ইয়ালৈ পঠিয়াই দিব, কেতিয়াবা বেণ্ড কৰি ইয়ালৈ পঠিয়াই দিব, কেতিয়াবা বেণ্ড কৰি ইয়ালৈ পঠিয়াই দিব। মানে বেণ্ডিংটো তেতিয়াহ'লে ডিফাৰেঞ্চ এটা আহিব, হয়নে নহয়? যে ছাপ'জ এতিয়া 2টা বজাত বোলে বেণ্ডিংটো এনেকৈ শ্ব' কৰি আছিলে, 3টা বজাত মে বি বেণ্ডিংটো এনেকৈ শ্ব' কৰি দিব পাৰে। মানে বেণ্ডিংটো ডিফাৰেঞ্চ আহে বুলি কৈ আছোঁ, ঠিক আছে। তো এইটো ইয়াত ডিছকাছ কৰি দিছে, ভালকৈ চাবা যে ইউ মাইট হেভ অবজাৰ্ভ দ্য এপাৰেণ্ট ৰেণ্ডম ৱেভাৰিং অৰ ফ্লিকাৰিং অফ অবজেক্ট চিন থ্ৰু এ টাৰ্বুলেণ্ট ষ্ট্ৰীম অফ হট এয়াৰ ৰাইজিং এভভ এ ফায়াৰ অৰ এ ৰেডিয়েটাৰ। কৈছে যে জুই একুৰা, ছাপ'জ ঠিক আছে, জুই একুৰা, ছাপ'জ ইয়াত মই ফায়াৰ এটা ড্ৰ কৰিলোঁ, ফায়াৰ, জুই একুৰাৰ ওপৰত যিটো এয়াৰ থাকে, এই পাৰ্টটোত যদি এয়াৰ থাকে, এয়াৰটো কি হৈ যায়, লাইট হৈ যায়, LIGH লাইট, ঠিক আছে, লাইট হৈ যায়। তুমি ভালকৈ চাবা, জুই য'ত জ্বলি থাকে, জুই ঠিক অলপ ওপৰত যিটো বতাহ, যিটো এয়াৰ থাকে, সেই এয়াৰটো খুব ফ্লিকাৰ হৈ থাকে, খুব ফ্লিকাৰিং এটা ইফেক্ট এটা থাকে। তোমালোকে ভালকৈ মন দিবা, চাবা ফ্লিকাৰিং ইফেক্ট এটা থাকে, মানে বৰ ৱেভাৰিং টাইপ, মানে ৱেভ নিচিনা বস্তু এটা থাকে, চাবা সেইকাৰণে লিখা আছে ৱেভাৰিং, ঠিক আছে। আমি সেইটো কেতিয়া দেখোঁ, যেতিয়া তোমাৰ জুই একুৰা ক'ৰবাত জ্বলি থাকে বা ৰেলৱে যিটো তোমাৰ ট্ৰেক থাকে তাৰ ওপৰত যিটো হট ন, বা ৰাস্তাত তুমি গৰম দিনত তুমি ৰাস্তাটো দেখি পাবা, ৰাস্তাৰ ঠিক ওপৰত যিটো বতাহ থাকে অকণমান ফ্লিকাৰিং এফেক্ট এটা থাকে। তো সেইটো কি হয়, সেইটো ৰিফ্ৰেক্টিভ ইণ্ডেক্সটো চেঞ্জ হোৱাৰ কাৰণে কি হয়, আমাৰ চকুৰ পৰা যিটো ৰেটো যায় তাত সেইটো বেণ্ডিংটো মানে এফেক্ট এটা আহে। চ' দ্য এয়াৰ জাষ্ট এভভ দ্য ফায়াৰ বিকামছ কি হটাৰ। কেলৈ হয় সেইটো বস্তু, বিকজ যিটো ফায়াৰ ওপৰত যিটো বতাহ থাকে সেইটো গৰম হৈ যায়, আৰু গৰম হৈ যোৱাৰ কাৰণে লাইট ইন ৱেট হৈ যায়, লাইটাৰ লেছ ডেন্স দেন দ্য কুলাৰ এয়াৰ এভভ ইট। ভালকৈ চোৱা, and has refractive index slightly less than that of the cooler air. Since the physical condition of the refractive medium air are not stationary, the apparent position of the object as seen through the hot air fluctuate. This wavering is thus an effect of atmospheric refraction. Refraction of light by Earth's atmosphere on a small scale in our local environment. The twinkling stars is similar phenomena on a much larger scale. সেইটো কথা কৈ আছে যে চোৱা কি কৈছে, যেনেকৈ এটা হট অবজেক্ট, যেনেকৈ এটা হট অবজেক্টৰ যিটো ওপৰত যিটো তোমাৰ এয়াৰ আছে, সেই এয়াৰটো গৰম হৈ যোৱাৰ কাৰণে কি হৈ যায়, লাইট হৈ যায় বা লেছ ডেন্স হৈ যায়। লাইট মানে কি, পাতল মানে লেছ ডেন্সিটি, মানে ডেন্সিটিটো কমি যায়। আৰু ডেন্সিটি কমাৰ কাৰণে কি হৈছে, ৰিফ্ৰেক্টিভ ইণ্ডেক্স ভেলুটো ফিক্স নাথাকে, ৰিফ্ৰেক্টিভ ইণ্ডেক্স ভেলুটো কি হৈ যায়, চেঞ্জ হৈ থাকে। আৰু চেঞ্জ হোৱাৰ কাৰণে কি হয়, অবজেক্টটো ফ্লাকচুৱেট কৰে। তুমি সেই এয়াৰটো থ্ৰু দি যেতিয়া তুমি কিবা এটা বস্তু চাবা, ফৰ এক্সাম্পল তোমাৰ চকুটো ইয়াত আছে, ঠিক আছে, তুমি চকুটো দি চাইছা কিবা এটা, ঠিক আছে, চাইছা, ইয়াত ছাপ'জ তোমাৰ চেয়াৰ এখন আছে, ঠিক আছে, চেয়াৰ এটা আছে ছাপ'জ, ঠিক আছে, চেয়াৰ এটা আছে, চেয়াৰটো তুমি এটা চাইছা, ঠিক আছে, কিন্তু চেয়াৰটো চাওঁতে মাজত কি হৈছে, এটা বতাহ এটা আছে, এয়াৰ এটা আছে, ঠিক আছে, সেই এয়াৰটো তুমি কি কৰি দিলা, গৰম কৰি দিলা, ঠিক আছে, হিট এটা দি দিলা এয়াৰটোত। হিট দিয়াৰ লগে লগে এয়াৰখিনি কি হৈ যাব, ৰিফ্ৰেক্টিভ ইণ্ডেক্স ভেলুটো চেঞ্জ হৈ যাব, লাইট হৈ যাব, লেছ ডেন্স হৈ যাব, ৰিফ্ৰেক্টিভ ইণ্ডেক্স ভেলু চেঞ্জ হ'ব, মানে এইখিনি গোটেই বস্তুখিনি হ'ব এয়াৰটোৰ লগত। আৰু এইখিনি বস্তু এয়াৰটোৰ লগত হোৱাৰ লগে লগে কি হ'ব, এই অবজেক্টটো যে আমি চাই আছিলোঁ যে মানে ইয়াত ৰেটো যিটো আহিছে ন, ৰেটো কেতিয়াবা অলপ এনেকৈ বেণ্ড হ'ব, মানে চেয়াৰটো এৰাউণ্ডত বেণ্ড হ'ব, আৰু চেয়াৰটো এৰাউণ্ডত বেণ্ড হোৱাৰ কাৰণে চেয়াৰটো কেতিয়াবা অলপ ওপৰত দেখিম, কেতিয়াবা অলপ তলত দেখিম। তো কি কয়, এইটো ফ্লাকচুৱেট হোৱা বুলি কয় এইটো, ঠিক আছে। কেলৈ হয় বুজি পাইছা নহয়, কেলৈ হয়, তো এইটো হৈ গ'ল তোমাৰ লোকেল এনভাইৰমেণ্টৰ এটা ফেন'মেনা, মানে লোকেলি, মানে ওচৰে পাঁজৰে দেখি পাবা। আৰু সেই ছেইম ফেন'মেনাই তোমাৰ আকাশত হয় বুলি কৈছে। আৰু আকাশত সেই ছেইম ফেন'মেনা হোৱাৰ কাৰণে আমাৰ তৰাটো সেইটো কাৰণে জিলিকি উঠে, মানে তৰাটো কেতিয়াবা ইয়াত দেখিম, কেতিয়াবা ইয়াত দেখিম, কেতিয়াবা ইয়াত দেখিম, বুজি পাইছা কথা। তৰাটো মানে ফ্লিকাৰিং হৈ থাকে, মানে ইয়াত দেখা বস্তুটো, ফৰ এক্সাম্পল এই তৰা এটা আছে, এই তৰাটো ইয়াত দেখি আছা ঘপককৈ তুমি ইয়াত দেখি গ'লা, মানে ইয়াৰ পৰা মানে নাইকিয়া হৈ গ'ল, মানে তোমাক এনেকুৱা ফিলিং হ'ব যে তৰাটো ইয়াত ছুইচ অফ হৈ গ'ল, মানে ইয়াৰ লাইটটো নুমাই গ'ল নিচিনা লাগিব, ইয়াত জ্বলা নিচিনা লাগিব, বাট হয় একেটা তৰাই হয়, সেই তৰাটো এবাৰ ইয়াত দেখিছা, এবাৰ ইয়াত দেখিছা, কিন্তু আমাক এনেকুৱা লাগিব কি যে এই তৰাটো নুমাই গ'ল আৰু ইয়াৰ এটা নতুন তৰা এটা জ্বলি গ'ল, এনেকুৱা নিচিনা লাগিব। তো কথাটো তেনেকুৱা নহয় একচুৱেলি। তো সেইটো ইয়াত আমি এটা পঢ়িম যে টুইংকলিং অফ ষ্টাৰ্ছটো কি হয়। ছ' দ্য টুইংকলিং অফ ষ্টাৰ ইজ ডিউ টু এটমছফেৰিক ৰিফ্ৰেকশ্যন। প্ৰথম কথা, টুইংকলিং অফ ষ্টাৰটো কিহৰ কাৰণে হয়, এটমছফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে হয় অফ ষ্টাৰ লাইট, মানে তৰা বা যিটো লাইট আমাৰ চকুলৈ আহে। দ্য ষ্টাৰ লাইট অন এণ্টাৰিং দ্য আৰ্থ এটমছফিয়াৰ, যেতিয়া ষ্টাৰ লাইটটো যেতিয়া আৰ্থৰ এটমছফিয়াৰ যেতিয়া সোমাই যায়, আণ্ডাৰগ'জ ৰিফ্ৰেকশ্যন কণ্টিনিউৱাছলি বিফৰ ইট ৰিচেছ দ্য আৰ্থ। তাত কি হয়, ৰিফ্ৰেকশ্যন হয়, কণ্টিনিউৱাছলি ৰিফ্ৰেকশ্যন হৈ থাকে যেতিয়ালৈকে আমাৰ আৰ্থত নোসোমায়, ঠিক আছে, কাৰণ তৰাটোতো স্পেচত আছে হয়নে নহয়, ঠিক আছে।
তো তৰাৰ পৰা যেতিয়া লাইটটো আমাৰ আৰ্থলৈকে এণ্টাৰ হওঁতে কি হৈ যায় মানে ৰে পাথ এইটো চোৱা কি হৈ যাব এইটো বেণ্ড হৈ যাব চোৱা কেনেকৈ বেণ্ড হৈ গ'ল যা চোৱা বেণ্ড হৈ গ'ল কেনেকৈ তো বস্তুটো থাকে বেলেগ ক'ৰবাত আৰু দেখোঁ আমি বেলেগ ক'ৰবাত ঠিক আছে চ' দ্য এটমস্ফিয়াৰ ৰিফ্ৰেকশ্যন অকাৰ্ছ ইন এ মিডিয়াম অফ গ্ৰেজুৱেলি চেঞ্জিং ৰিফ্ৰেক্টিভ ইণ্ডেক্স এতিয়া কথা হ'ল যে এটমস্ফিয়াৰ ৰিফ্ৰেকশ্যনটো ক'ত হয় য'ত ৰিফ্ৰেক্টিভ ইণ্ডেক্সৰ ভেলুটো চেঞ্জ হৈ থাকে ঠিক আছে সিন্স দ্য এটমস্ফিয়াৰ বেণ্ড ষ্টাৰলাইট টুৱাৰ্ডছ দ্য নৰ্মেল যিহেতু আমাৰ এটমস্ফিয়াৰে কি কৰে যিটো ষ্টাৰলাইটৰ ৰেটো থাকে সেইটো নৰ্মেল হৈ পিনে বেণ্ড কৰি দিয়ে সেইটো মনত ৰাখিবা দ্য এপাৰেণ্ট পজিশ্যন অফ দ্য ষ্টাৰ ইজ স্লাইটলি ডিফাৰেণ্ট ফ্ৰম ইটছ একচুৱেল পজিশ্যন মানে এপাৰেণ্ট মানে এইটো ভাৰ্চুৱেল ঠিক আছে ফৰ এক্সাম্পল আমি তৰাটো ইয়াত চাই আছোঁ চাবা দেই মই এতিয়া বুজাই দিছোঁ বস্তুটো ফৰ এক্সাম্পল আমি চাই আছোঁ তৰাটো ইয়াত ঠিক আছে তৰাটো আমি চাই আছোঁ ইয়াত ঠিক আছে কিন্তু বেণ্ডিঙৰ ইফেক্টটোৰ কাৰণে কি হ'ব ভালকৈ চাবা কিন্তু এই বেণ্ডিঙৰ ইফেক্টটোৰ কাৰণে কি হ'ব ৰ'বা দেই ৰ'বা ইয়াত নাই তেনেকুৱা ন বাৰু হ'ব এই বেণ্ডিঙৰ ইফেক্টটোৰ কাৰণে কি হ'ব চোৱা এনেকৈ আমাৰ চকুৰ লাইটটো কি হ'ব বেণ্ড হ'ব ফৰ এক্সাম্পল তৰা এটা ইয়াত আছে ভালকৈ বুজিবা দেই মোৰ কথাতে কি কৈ আছোঁ তৰা এটা ছাপ'জ ইয়াত প্ৰেজেণ্ট আছে ঠিক আছে এতিয়া এটমস্ফিয়াৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে লাইটটো এনেকৈ যাবগৈ লাগিছিলে হয়নে নহয় কিন্তু লাইটটো এনেকৈ নগৈ কি হ'ল আমাৰ চকুলৈ এনেকৈ গুচি আহিলে এতিয়া আমি ইয়াত আছোঁ ঠিক আছে আমি তৰাটো দেখি পাই আছোঁ কিন্তু আমি একচুৱেলি ইয়াতটোতো চোৱা নাই ভালকৈ চাবা তৰাৰ পৰা লাইটটো যাবগৈ লাগিছিলে এনেকৈ কিন্তু নগ'ল কি হ'ল সি আমাৰ চকু পিনে গুচি আহিলে ঠিক আছে এতিয়া আমাৰ পাৰ্চপেক্টিভৰ পৰা চাওঁ আমি ক'ত চাই আছিলোঁ আমিতো ইয়াত চাই আছিলোঁ বুজি পাইছা নাই আমিতো তৰাটো ইয়াত চাবলৈ ট্ৰাই কৰি আছিলোঁ কিন্তু একচুৱেলি ৰেটো ক'ৰ পৰা আহি গ'ল ইয়াতকৈ অকণমান এইটো পজিশ্যনৰ পৰা ৰেটো আহিলে এই ইয়াৰ পৰা ৰেটো আমাৰ চকুলৈ আহিলে তো আমি চকুৰে হেৰিটো চোৱা আমি চকুৰে ষ্টাৰটোতো দেখি পাই আছোঁ ঠিক আছে ৰ'বা মই আৰু অলপ ভালকৈ বুজাওঁ তোমালোকে কনফিউজ হ'ব নালাগে অ'কে ৱেইট জাষ্ট ৱেইট ভালকৈ বুজা ফৰ এক্সাম্পল দিছ ইজ এটমস্ফিয়াৰ ঠিক আছে এইটো কি হয় এটমস্ফিয়াৰ হয় আৰু আমি ইয়াত ৰৈ আছোঁ ঠিক আছে আমি ইয়াত ৰৈ আছোঁ আমি চাবলৈ ট্ৰাই কৰি আছোঁ কিবা এটা তো ইয়াত ছাপ'জ তৰা এটা লৈ পিনে মই বুজাইছোঁ ঠিক আছে আৰু তোমালোকে মাল্টিপল তৰাৰ লগত সেইটো এপ্লাই কৰি ল'বা এতিয়া কি হৈছে চোৱা এটা মই কথা এটা কৈছোঁ ৰেটো যেনিবা যাবগৈ লাগিছিলে এনেকৈ মই এক্সাম্পল এটা দিছোঁ দেই বিকজ এইটো এটা ষ্ট্ৰেইট লাইনত ট্ৰেভেল কৰে ভাবি লোৱা তাৰ ষ্ট্ৰেইট লাইন পাথটো এইটোৱে তোমালোকে কোনোবাই ক'ব পৰা ডাইৰেক্টনো চকুলৈ কেলৈ আহিব নোৱাৰে হয়নে নহয় তেনেকুৱাও তোমালোকে ক'ব পাৰা বাট তোমালোকে এইটো মানি লোৱা যে ষ্ট্ৰেইট লাইন পাথ এটা থাকে ন সেইটো এইটোৱে তৰাটোৰ যেনিবা লাইটটো এইপিনে যায় যেনিবা কিন্তু এই এটমস্ফিয়াৰ যেনিবা এই কোণত আছে এটমস্ফিয়াৰত এণ্টাৰ কৰাৰ লগে লগে কি হ'ল তৰাটো এনেকৈ নগৈ আমাৰ যেনিবা চকুলৈ আহিলে ঠিক আছে আমাৰ কি হ'ল এইটো আমি চকুলৈ আহিলে ঠিক আছে অ'কে এতিয়া আমি কি হ'ল আমি একচুৱেলি এতিয়া তৰাটো দেখি আছোঁ ভালকৈ যদি আমি চাবলৈ যাওঁ কিন্তু ইয়াত আৰু এটা কথা আহে আৰু এটা কথাটো কি যে আমিতো ইয়াতহে চাই আছিলোঁ ভালকৈ চোৱা দেই এই বস্তুটো বহুত ইম্পৰ্টেণ্ট আমি একচুৱেলি চাই আছিলোঁ ইয়াত ঠিক আছে চাই আছিলোঁ আমি ইয়াত তো এইটো হৈ গ'ল তোমাৰ এপাৰেণ্ট পজিশ্যন এইটো কি পজিশ্যন বুলি কয় এপাৰেণ্ট আৰু এইটো ৰিয়েল পজিশ্যন তো আমাৰ চকুলৈ ৰিয়েল পজিশ্যনৰ পৰা ৰেটো আহিলে এনেকৈ কিন্তু বেণ্ড হৈ পিনি আহিলে কিন্তু আমিতো বেণ্ডিঙৰ কনচেপ্টটো আমিতো আমাৰ চকুৱেতো বুজি নাপায় সেইটো আমিতো এনেকুৱা ভাবিম ন আমিতো ষ্ট্ৰেইটে চাই আছোঁ তো আমাক এনেকুৱা লাগিব যে তৰাটো একচুৱেলি ইয়াত আছে ইয়াত নাই ঠিক আছে তৰাটো একচুৱেলি ক'ত আছে ইয়াত আছে নিচিনা লাগিব কাৰণ আমিতো ইয়াত চাই আছোঁ কিন্তু আমাৰ চকুলৈ এই ৰেটোৱেদি তৰাটো আমি দেখি পোৱা নাই একচুৱেলি এই ইয়াৰ পৰা ৰে এটা আহি পিনে এনেকৈ আমাৰ চকুত সোমাইছেহি ঠিক আছে কিন্তু আমি এই ৰেটোৰ কথা একো নাজানো কাৰণ আমি ইয়াতটোতো চোৱা নাই ন যে এই ৰেটোৰ কথা জানিম আমি চাই আছোঁ ইয়াতহে তো আমাক এনেকুৱা লাগিব যে ইয়াত তৰা এটা প্ৰেজেণ্ট আছে বাট একচুৱেলি যদি আমি হাতেৰে যদি মানে চাবলৈ যাওঁ ইয়াত তৰাটো নাই একচুৱেলি ৰকেট এখন যদি লৈ গুচি যাওঁ বুলি তৰাটো আছেনে নাই চাওঁ ইয়াত একচুৱেলি নাথাকে তৰাটো তো এইটো কওঁ আমি এপাৰেণ্ট পজিশ্যন আৰু এইটো আমি ৰিয়েল পজিশ্যন তো ৰিয়েল পজিশ্যনৰ তৰাটো আমি কেতিয়াও তাৰ ৰিয়েল পজিশ্যনত দেখি নাপাওঁৱে ঠিক আছে সেই এটমস্ফিয়াৰ ৰিফ্ৰেকশ্যনৰ কাৰণে আমি বেলেগ এটা পজিশ্যন দেখি পাওঁ এতিয়া কথাটো হ'ল কি এই বেণ্ডিংটোতো চেঞ্জ হৈ থাকিব বুজি পাইছা এই বেণ্ডিং অফ লাইটটোতো চেঞ্জ হৈ থাকিব কেতিয়াবা এটা বেলেগ এটা তৰা পৰা পটককৈ আহি যাব এনেকৈ ৰেটো তো এনেকুৱা লাগিব যে তৰাটো এইটো নহয় বেলেগ এটা তৰা মানে কি হ'ব কেতিয়াবা এই বেণ্ডিংটো ইয়াত হৈ আছে কেতিয়াবা বেণ্ডিংটো তোমাৰ বেকা হৈ বেলেগ ক'ৰবালৈ গুচি যাব পাৰে তো বেলেগ ক'ৰবালৈ গুচি গ'লে এই ষ্টাৰটোতো দেখি নাপাওঁ আৰু বুজি পাইছা নাই তো এই ষ্টাৰটো দেখি নোপোৱাৰ কাৰণে কি হ'ব ইয়াত অফ হৈ যাব
ভালকৈ বুজা বস্তুটো এই তৰাটোৰ বেণ্ডিংটো যদি চেঞ্জ হৈ যায় কাৰণ এটমস্ফিয়াৰটোতো তোমাৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্সটো চেঞ্জ হৈ থাকে তো এতিয়া বেণ্ড হৈ পিনে আমাৰ চকুলৈ আহি আছে এইটো তৰাটো কিন্তু বাই চান্স যদি নাহে কেতিয়াবা তেতিয়া এই তৰাটোৰ যোনটো এপাৰেণ্ট পজিশ্যন যোনটো দেখি আছিলে সেইটো নাইকিয়া হৈ যাব তো আমাক এনেকুৱা লাগিব যে তৰা নাই তো আমি তেতিয়া কি কৰিম আমি অলপ এইপিনে চাই দিম যেনিবা আমি ইয়াত চাবলৈ ট্ৰাই কৰিম তো ইয়াত চাবলৈ ট্ৰাই কৰোঁতে যেনিবা এই পিনৰ এটা তৰা এটাৰ যেনিবা ৰেটো আহি বেণ্ডিং হৈ পিনে আমাৰ চকুত পৰিলে আমাক এনেকুৱা লাগিব যে ইয়াত এটা তৰা এটা আছে বুজি পাইছা কথাটো তো মই এইটোৱে বুজাই আছোঁ যে এই যে তোমাৰ ভেৰিয়েবল ৰিফ্ৰেক্টিভ ইণ্ডেক্সৰ কাৰণে ভেৰিয়েবল বুজি পাইছা চেঞ্জ হৈ থকা ৰিফ্ৰেক্টিভ ইণ্ডেক্সটো চেঞ্জ হৈ থকাৰ কাৰণে বেলেগ বেলেগ তৰা পৰা বেলেগ বেলেগ টাইমত লাইটটো বেণ্ড কৰি পিনে আমাৰ চকুলৈ আহিব আৰু আমাৰ চকুৱে বেলেগ এটা জেগাত আমি এপাৰেণ্ট পজিশ্যনত তৰা দেখিম আৰু সেই তৰাটো যে অলৱেজ দেখি থাকিম তেনেকুৱা কথা নহয় তৰাটো মানে লাইটটো ছুইচ অফ অন হৈ থাকিব ঠিক আছে আৰু সেইটো কাৰণে এনেকুৱা লাগিব যে তৰাটো নুমাইছে আৰু জ্বলিছে তেনেকুৱা নিচিনা লাগিব দ্য ষ্টাৰ এপিয়াৰ শ্লাইটলি হায়াৰ এবভ দেন ইটছ একচুৱেল পজিশ্যন মানে একচুৱেল পজিশ্যনতকৈ অকণমান ওপৰত আছে নিচিনা লাগিব ৱেন ভিউড নিয়াৰ দ্য হৰাইজন ফাৰ্ডাৰ মানে নৰ্মেল পজিশ্যন নৰ্মেল ৰেটো কথা কৈছে হৰাইজনটো ফাৰ্ডাৰ দিছ এপাৰেণ্ট পজিশ্যন অফ দ্য ষ্টাৰ ইজ নট ষ্টেচনেৰী মানে কি বস্তুটো যে সদায় যে মই এতিয়া বুজালোঁ গোটেইখিনি কথা বুজালোঁ ইয়াত নট ষ্টেচনেৰী মানে কি তাতে যে আমি দেখি থাকিম সদায় সেইটো কথা নহয় তাৰপৰা আকৌ বেলেগ জেগাতো দেখিব পাৰোঁ কৈছোঁ যে বেলেগ জেগাত মানে কি আমিতো বেলেগ জেগাত চাব পাৰোঁ ন তো বেলেগ জেগাত চাওঁতে আকৌ তাতকৈও এটা বেলেগ এটা জেগাৰ পৰা যে তৰা পৰা যে ৰেটো গুচি আহে but keeps on changing slightly since the physical condition of the earth atmosphere are not stationary যেহেতু atmosphere condition to stationary নহয় মানে ৰৈ নাথাকে চেঞ্জ হৈ থাকে সেইটো কাৰণে since the stars are at very distant they approximate point size sources of light as a part of rays of light coming from the star goes on varying slightly the apparent position of the star fluctuate and the amount আৰু তৰাটো যেহেতু বহুত দূৰত আছে সেইটো কাৰণে এনেকুৱা কুৱেশ্যন সুধিব পাৰে যে তৰাটো আমি একদম পইণ্ট চাইজ কেলে দেখোঁ বিকজ তৰাটো বহুত দূৰত আছে সেইটো কাৰণে আমি তৰাটো পইণ্ট চাইজ মানে একেবাৰে অকণমানি দেখোঁ ঠিক আছে সেইটো আনচাৰ কৰিবা কিন্তু তোমালোকে এণ্টাৰ ইন দ্য আই ফ্লিকাৰ্ছ সেইটো কাৰণে ফ্লিকাৰ কৰে দ্য ষ্টাৰ চামটাইমছ এপিয়াৰ ব্ৰাইটাৰ কেতিয়াবা এতিয়া চোৱা ইয়াত ব্ৰাইটাৰ কনচেপ্টটো বুজাই দিছোঁ এইটো মই বুজাবলৈ পাহৰিলোঁ চোৱা ব্ৰাইটাৰ কনচেপ্টটো বুজিবা এতিয়া ছাপ'জ এনেকুৱা এটা কণ্ডিশ্যন লৈ লৈছোঁ মই কণ্ডিশ্যনটো বুজিবা দেই অকণমান ব্ৰাইটাৰ আৰু ফেইণ্টাৰ কেলৈ দেখি পাওঁ তৰাটো কেতিয়াবা বহুত জিলিকি থকা আৰু কেতিয়াবা অকণমান কম জিলিকি থকা কেলৈ দেখি পাওঁ সেইটো কনচেপ্ট মই বুজাই লৈছোঁ ঠিক আছে তাৰপিছত আমি আগবাঢ়িম এতিয়া তুমি ইয়াত ৰৈ আছা তুমি চাবা আৰু তৰাটো ঠিক আছে এতিয়া তুমিতো ইয়াতে চাবা ঠিক আছে এগেইন ইয়াতে চাবা যেনিবা কথা এটা কৈছোঁ কিন্তু তোমাৰ চুকত কেইবাটাও তৰা আছে ঠিক আছে কেইবাটাও তৰা আছে আৰু গোটেই তৰাখিনিৰ ৰেটো বেণ্ড কৰি পিনি তোমাৰ চকুলৈকে গুচি গৈছে যেনিবা ঠিক আছে এতিয়া আমি যেতিয়া এই তৰাটো চাই আছোঁ মানে ইয়াত তৰা একচুৱেলি নাই কিন্তু এই তিনিটা তৰা ছুপাৰ ইম্প'জ হৈ পিনি মানে গোটেই তিনিটা তৰা অভাৰলেপ হৈ পিনি আমি ইয়াতে দেখি পাম মানে কেইবাটাও তৰা একেলগতে দেখি পাম কিন্তু আমিতো এটা তৰা নিচিনাই দেখি পাম কিন্তু একচুৱেলি কি হৈছে তিনিটা তৰা ওপৰত ছুপাৰ ইম্প'জ হৈ গৈছে মানে ইয়াৰ ৰেটো তোমাৰ চকুলৈ আহিছে এই ৰেটো চকুলৈ আহিছে মানে কেইবাটাও তৰা মিলি পিনি এটা তৰা বনিছে তো এইটো একচুৱেলি এপাৰেণ্ট পজিশ্যন তো ইয়াত আমি কি কৰিম ব্ৰাইটাৰ দেখি পাম আৰু যদি কম তৰা দেখোঁ তেতিয়া ফেইণ্টাৰ দেখি পাম ঠিক আছে সেইটোৱে কনচেপ্ট চোৱা হোৱাই ডণ্ট এতিয়া চোৱা ইয়াত আৰু এটা কুৱেশ্যন আহি গ'ল ইয়াৰ পৰা কেইবাটাও কুৱেশ্যন বনি মই কি বুজালোঁ চোৱা এক নম্বৰ টুইংকলিং ইফেক্টটো বুজালোঁ টুইংকল ইফেক্টটো কি হয় ঠিক আছে টুইংকলটো বুজালোঁ দুই নম্বৰ ব্ৰাইটাৰ কেলৈ দেখি পাওঁ বা ফেইণ্টাৰ কেলৈ দেখি পাওঁ ঠিক আছে ৰিজনটো চব এটমস্ফিয়াৰ ৰিফ্ৰেকশ্যনে হয় দেই তাৰপিছত আৰু এটা বুজালোঁ কি মই কি বুজাইছিলোঁ আচ্ছা পইণ্ট চাইজ আমি তৰাটো পইণ্ট চাইজ কেলৈ দেখি পাওঁ সেইটো বুজাইছিলোঁ ঠিক আছে পইণ্ট চাইজনো কেলৈ দেখি পাওঁ কিন্তু সেইটো ক্ষেত্ৰত পইণ্ট চাইজ অকল আমি ষ্টাৰটোকে কেলৈ দেখি পাওঁ আৰ্থটোক কেলৈ দেখি নাপাওঁ বা মুনটোক কেলৈ দেখি নাপাওঁ তেনেকুৱা কুৱেশ্যন আহিব পাৰে ঠিক আছে তো অকণমান ঠিক আছে মানে কি মানে ফাৰ মানে ষ্টাৰটো চবতছে দূৰত আছে একচুৱেলি ছানতকৈও দূৰত আছে ষ্টাৰটো ঠিক আছে অ'কে এতিয়া হোৱাই ডোণ্ট দ্য প্লেনেটছ টুইংকল তেতিয়া প্লেনেটটোনো কেলৈ টুইংকল নকৰে যদি ষ্টাৰটো টুইংকল কৰিছে প্লেনেটটোনো কেলৈ টুইংকল নকৰে তো কথাটো শুনা দ্য প্লেনেটছ আৰ মাছ ক্ল'জাৰ টু দ্য আৰ্থ প্ৰথম ৰিজনটো কি যে প্লেনেট যিবিলাক আছে ষ্টাৰতকৈ বহুত আমাতকৈ ওচৰত আছে ঠিক আছে আৰু প্লেনেটটো ওচৰত থকাৰ কাৰণে হ'ব পাৰে ষ্টাৰটো একচুৱেলি চাইজত প্লেনেটতকৈও ডাঙৰ কিন্তু ষ্টাৰটো বহুত দূৰত থকাৰ কাৰণে পইণ্ট চাইজ হৈ গৈছে ঠিক আছে কিন্তু আৰ্থটো কি হৈছে এটা এক্সটেণ্ডেড চ'ৰ্চ বুলি কৈছে এক্সটেণ্ডেড মানে কি অকণমান বহল টাইপ মানে ঠিক আছে য'ত তোমাৰ এটা ষ্টাৰ য'ত পইণ্ট চাইজ আছিলে ইয়াত আকৌ কি হৈছে ইয়াত তেনেকুৱা ষ্টাৰৰ পইণ্ট চাইজ কেইবাটাও মিলি পিনি একেলগত আছে যেনিবা এক্সটেণ্ডেড চ'ৰ্চ মানে কেইবাটাও ষ্টাৰ একেলগতে আছে যেনিবা এতিয়া এনেকৈ বুজা ঠিক আছে কেইবাটাও পইণ্ট চাইজ একেলগত আছে ঠিক আছে এনেকৈ বুজা বস্তুটো কাৰণ এইটো অকণমান এক্সটেণ্ডেড চ'ৰ্চ বুলি কৈছে নহয় আকৌ প্লেনেটটো অকণমান ডাঙৰ মানে ওচৰত আছে যে সেইটো কাৰণে ডাঙৰ কিন্তু একচুৱেলি ষ্টাৰটোহে ডাঙৰ
ঠিক আছে কিন্তু ষ্টাৰটো দূৰত থকাৰ কাৰণে আমি সৰু মানিছোঁ আৰু প্লেনেটটো ওচৰত থকাৰ কাৰণে আমি অলপ ডাঙৰ মানিছোঁ কম্পেয়াৰ টু ষ্টাৰ ইফ ইউ কনচিডাৰ এ প্লেনেট এজ এ কালেকশ্যন অফ লাৰ্জ নাম্বাৰ অফ পইণ্ট চাইজ মই কি ক'লোঁ যদি আমি প্লেনেটটোক কালেকশ্যন হিচাপে মানো কিহৰ এগালমান পইণ্ট চাইজৰ যদি কালেকশ্যন হিচাপে মানো দ্য টোটেল ভেৰিয়েশ্যন ইন দ্য এমাউণ্ট অফ লাইট এণ্টাৰিং আৱাৰ আই ফ্ৰম অল দ্য ইণ্ডিভিজুৱেল পইণ্টছ এণ্ড চ'ৰ্চেছ উইল এভাৰেজ আউট টু 0 মানে গোটেইখিনিৰ মিলাই পিনি আল্টিমেটলি ফৰ এক্সাম্পল ইয়াৰ এফেক্টটো যেনিবা আমাৰ চকুত পৰিছে ইয়াৰ এফেক্টটো নাই পৰা ইয়াৰ এফেক্টটো পৰিছে ইয়াৰ এফেক্টটো নাই পৰা তেনেকৈ আধাখিনিৰ পৰিছে আধাখিনি নাই পৰা তো আল্টিমেটলি কি হ'ব ইয়াক আমি ফ্লিকাৰিং হৈ থকা নেদেখিমে ঠিক আছে এভাৰেজ আউট টু বি 0 চ' দেয়াৰবাৰ নালিফাইং দ্য টুইংকলিং ইফেক্টত কি হয় গোটেই প্লেনেটটোৰ লাইটটো কমপ্লিট অফ হৈ যাব লাগিব হয়তো কমপ্লিট অফ হৈ যাব লাগিব নহয় কমপ্লিট জ্বলিব লাগিব কমপ্লিট অন হৈ যাব লাগিব ঠিক আছে কিন্তু ইয়াত কি হয় আধাখিনিয়ে যদি তোমাৰ অফ নিচিনাকৈ কাম কৰে আধাখিনিয়ে কিন্তু জ্বলি থকা নিচিনাকৈ কাম কৰে মানে আল্টিমেটলি কি হয় সেই যে তৰা কালেকশ্যন আছিলে নাই কেইটামানটো নুমাই থকা তৰা আছিলে কেইটামান জ্বলি থকা তৰা নিচিনা আছিলে তেনেকৈ তো মানে নুমাই জ্বলে এনেকৈ হৈছিলে বস্তুটো তো কিছুমান তৰা আমি নুমাই থকা দেখোঁ কিছুমান মানে অফ হৈ থকা দেখোঁ কিছুমান জ্বলি থকা দেখোঁ কিন্তু প্লেনেটছৰ ক্ষেত্ৰত তেনেকুৱা নহয় কাৰণ প্লেনেটছটো এটা কালেকশ্যন অফ পইণ্ট বুলিকৈ মানিছোঁ আমি কালেকশ্যন অফ পইণ্ট তো কিছুমান যদি আমাৰ লাইট মানে আমাৰ চকুত যদি এণ্টাৰ কৰে কিছুমান নকৰে তো আল্টিমেটলি কি হৈ যায় এফেক্টটো 0 হৈ যায় মানে টুইংকলিং ইফেক্টটো কি হৈ যায় 0 হৈ যায় দেয়াৰ বাই নালিফাইং দ্য টুইংকলিং এই পাৰ্টটো লিখিবা ঠিক আছে ইয়াৰ পৰাই লিখি দিবা হোৱাই ডোণ্ট দ্য প্লেনেটছ টুইংকল ইয়াৰ পৰা কুৱেশ্যন এটা বনিব পাৰে অ'কে তাৰপিছত মই আৰু এটা কনচেপ্ট আছে সেইটো মই বুজাই দিছোঁ যে এডভান্স ছানৰাইজ আৰু এডভান্স ছানছেটটোনো কি হয় চোৱা এইটো ছাপ'জ আমাৰ আৰ্থ হয় এতিয়া মই ছাপ'জ ইয়াত এটমছফিয়াৰটো মানিছোঁ ঠিক আছে এইটো ধৰি লোৱা এটমছফিয়াৰটো আৰু তুমি থিয় হৈ আছা ছাপ'জ ইমানকণত ঠিক আছে তুমি ছাপ'জ থিয় হৈ আছা ইমানকণত এতিয়া তোমাৰ হৰাইজনটো কোনটো এইটো হৰাইজন তুমি এনেকৈ চাবা ঠিক আছে তুমি এনেকৈতো চাব নোৱাৰা কাৰণ আমাৰ চকুৰ পৰা যিটো ৰে ওলায় সেইটো ষ্ট্ৰেইটকৈ যায় তুমি এনেকৈ চাব নোৱাৰা আমি কেনেকৈ চাব পাৰিম এনেকৈ চাব পাৰিম এইটো মই ৰাফ কৰি দিছোঁ নহ'লে কনফিউজ হৈ যাব এতিয়া একচুৱেলি ছানটো যেতিয়া ওলায় ছানটো ক'ত থাকে ফৰ এক্সাম্পল জাষ্ট ওলাইছে আৰু ইমান মানত ওলাইছে কমপ্লিট ওলোৱা নাই এতিয়া ছানটো একচুৱেলি ইয়াত নহালৈকে আমি দেখি নাপাব লাগিছিলে ঠিক আছে এই গেপ এটা আছে চোৱা এই গেপটোক আমি 2 মিনিটছ গেপ বুলি কওঁ 2 মিনিটছ গেপ 2 মিনিটৰ গেপ এটা থাকে ঠিক আছে এতিয়া এই ছানটোৰ ৰেটো হিচাপ মতে এনেকৈ ষ্ট্ৰেইট যাব লাগিছিলে বাট এনেকৈ নগৈ পিনি কেনেকৈ গৈছে বস্তুটো চোৱা এনেকৈ গৈ পিনি বস্তুটো এনেকৈ বেণ্ড হৈ গ'ল অকণমান ঠিক আছে এনেকৈ কি হৈ গ'ল বেণ্ড হৈ গ'ল মানে এটমছফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে ডিউ টু এটমছফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে বেণ্ডিং অফ লাইট হৈ গ'ল ইমানটো মনত ৰাখা যে যোনটো ৰে আমাৰ চকুলৈ পাব নালাগিছিলে সেই ৰেটো আমি এটমছফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে আমাৰ চকুলৈ পাই গ'লহি যেনিবা এনেকৈ বেণ্ডিং হৈ মেলি যেনিবা আমাৰ চকুলৈ পাই গ'লে কিন্তু আমিতো ষ্ট্ৰেইট লাইন এনেকৈ চাই আছোঁ আমাক এনেকুৱা লাগিব যে বস্তুটো ইয়াত নাই নিচিনা লাগিব বস্তুটো ইয়াত আছে নিচিনা লাগিব এপেৰেণ্ট এইটো হৈ গ'ল তোমাৰ এপেৰেণ্ট পজিশ্যন এনেকুৱা আমাক লাগিবহে কিন্তু একচুৱেলি ইয়াত নাই বস্তুটো তো সেইটো কাৰণে আমি ৰাতিপুৱা যিটো ছান দেখোঁ সেইটো অৰিজিনেল ছান নাথাকে সেইটো এপেৰেণ্ট ছান মানে সেইটো ট্ৰু পজিশ্যনৰ ছানটো নহয় ঠিক আছে সেইটো কাৰণে আমি ৱাৰ্মটো ফিল নকৰোঁ ৰাতিপুৱাই মানে গৰমটো আমাক কেতিয়াও নালাগে অ'কে কিন্তু আমি ছানটো দেখি পাই যাওঁ আৰু তাৰ পোহৰটো দেখি পাওঁ কাৰণ পোহৰটোতো ৰে হিচাপেই ট্ৰেভেল কৰিব জাষ্ট ইলেক্ট্ৰমেগনেটিক ৱেভ যিটো ট্ৰেভেল কৰে হিটটোহে ট্ৰেভেল কৰিব নোৱাৰে তো এই যিটো ছান আছে এইটো এপাৰেণ্ট ছান হয় যোনটো আমি 2 মিনিট আগতে দেখি পাওঁ তো এডভান্স দেখি পাই যাওঁ মানে আমি বস্তুটো ছানটো অলৰেডি ইয়াত আছে কিন্তু আমি 2 মিনিট আগতেই আমি ইয়াত দেখি পাওঁ কিহৰ কাৰণে এটমছফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে আমি দেখি পাই গ'লোঁ তো একচুৱেলি ছানটোতো ইয়াত আছে হয়নে নহয় কিন্তু আমি 2 মিনিট আগতেই ইয়াত দেখি পাই গ'লোঁ তো এইটো কি কয় এডভান্স ছানৰাইজ বুলি কওঁ এডভান্স ছানৰাইজ মানে 2 মিনিট আগতেই ছানৰাইজ হৈ যোৱা বুলি কয় মানে এটমছফিয়াৰ ৰিফ্ৰেকশ্যন এতিয়া এটমছফিয়াৰটো নথকা হ'লে 2 মিনিট লেট আমি ছানটো দেখি পালোঁহেঁতেন মানে সেইটো হিচাপত ঠিক আছে কিন্তু গৰমটো তেতিয়া আমি ফিল নকৰোঁ ইয়াত 2 মিনিটৰ পিছতহে আমি গৰমটো ফিল কৰোঁ ঠিক আছে তো এইটো হৈ গ'ল তোমাৰ এডভান্স ছানৰাইজ তাৰপিছত কি হ'ল এতিয়া ছানটো ছাপ'জ ইয়াত আছে ঠিক আছে ইয়াত থকালৈকে আমি দেখি পাই আছোঁ ঠিকে আছে গৰমটো লাগি আছে কিন্তু ইয়াৰ পিছত তোমাৰ ইমানমানলৈকে সোমাই গ'ল চোৱা ইমানমানলৈকে সোমাই গ'ল তো ছানটো একচুৱেলি সোমাই গ'ল কিন্তু হ'লেও আমাৰ কি হৈছে এই এটমছফিয়াৰ ৰিফ্ৰেকশ্যনৰ ৰেটো এতিয়াও ইয়ালৈকে পাই আছেগৈ তো এই 2 মিনিট গেপ আৰু এটা আছে তো একচুৱেলি ছানটো সোমাই যোৱাৰ পিছতো ঠিক আছে পোহৰটো আহি আছে
কিন্তু গৰমটো নাইকিয়া হৈ গ'ল, গৰমটো 2 মিনিট আগতে নাইকিয়া হৈ গ'ল, কিন্তু পোহৰটোহে আহি আছে, মানে ছানটো 2 মিনিট আগতে সোমাই গ'ল। তো কিন্তু আমি ছানটো সোমাই যোৱা নেদেখোঁ, কাৰণ আমাৰ ৰে'টোতো ইয়ালৈকে পহুঞ্চি আছে, হয়নে নহয়? চকুৰ পৰা ৰে'টোতো ইয়ালৈকে পাই গৈছে ডিউ টু এটমছফিয়াৰ ৰিফ্ৰেকশ্যন। সেইটো কাৰণে কয় ডিলে ছানছেট। ডিলে মানে সোমাই যোৱাৰ পিছতো আমি 2 মিনিটলৈকে আমি দেখিয়ে থাকোঁ, ডেট ইজ ডিলে ছানছেট। তো এডভান্স ছানৰাইজ, ডিলে ছানছেট, মানে 2 মিনিট আগতেই দেখি পাই যাওঁ ছানটো, আৰু 2 মিনিট পিছৰলৈকে আমি দেখিয়ে থাকোঁ, মানে সেইটো হৈ গ'ল তোমাৰ কনচেপ্ট। ইয়াত লিখা আছে, চোৱা মই বুজাই দিলোঁ, সেইটোৱে লিখা আছে, বেলেগ এইটো হৰাইজন মানে, ঠিক আছে? হৰাইজন মানে ষ্ট্ৰেইট লাইনটো। এতিয়া চোৱা এইটো মই বুজালোঁ, যে ছান ইজ ভিজিবল টু আছ এবাউট 2 মিনিটছ বিফ'ৰ দ্য একচুৱেল ছানৰাইজ এণ্ড এবাউট 2 মিনিটছ আফটাৰ দ্য একচুৱেল ছানছেট বিকজ অফ এটমছফিয়াৰ ৰিফ্ৰেকশ্যন। এইবিলাক চব এটমছফিয়াৰ ৰিফ্ৰেকশ্যনৰ কাম হয়। বা একচুৱেল ছানৰাইজ উই মিন দ্য একচুৱেল ক্ৰছিং অফ দ্য হৰাইজন বাই দ্য ছান, মানে সেই হৰাইজনটো ক্ৰছ কৰিব লাগিব। একচুৱেল যিটো ছানৰাইজ বুলি যদি কওঁ, এই যিটো হৰাইজন এটা যিটো মই ড্ৰ কৰিছিলোঁ, এই হৰাইজনটো কি কৰিব লাগিব, পাৰ কৰিব লাগিব। এতিয়া হৰাইজন এটা আছে ন ইয়াত এনেকৈ, চ' এইটো হৈ গ'ল হৰাইজন। এই হৰাইজনটো ক্ৰছ কৰিলেহে ছানৰাইজ বা ছানছেট একচুৱেল বুলি কওঁ, কিন্তু এই এটমছফিয়াৰ ৰিফ্ৰেকশ্যনৰ কাৰণে সেইটো হ'ব নোৱাৰে, ঠিক আছে? অ'কে, শ্ব'জ দ্য একচুৱেল এণ্ড এপাৰেণ্ট, ৱেইট সেইটোৱে লিখা আছে, ভালকৈ পঢ়িবা। চোৱা, with respect to the horizon, the time difference between actual sunset and the apparent sunset is about what 2 minutes, মানে actual আৰু apparentৰ মাজত কিমান গেপ থাকে, 2 মিনিটছৰ গেপ থাকে। so the apparent flattening of the sun disk at sunrise and sunset is also due to same phenomena. the apparent flattening of sun disk মানে এই যে ডিস্ক শ্বেপ নিচিনা দেখি পাওঁ আল্টিমেটলি গৈ পিনি, সেইটো হৈ গ'ল কিহৰ কাৰণে, হেৰি কাৰণে, এইটোৱে কি আছিলে, এটমছফিয়াৰ ৰিফ্ৰেকশ্যনৰ কাৰণে, ঠিক আছে? তো ইয়ালৈকে মই ছাম আপ কৰি দিছোঁ বস্তুখিনি। কি বুজালোঁ মই, টুইংকলিং ইফেক্ট বুজালোঁ আৰু এডভান্স ছানৰাইজ আৰু ডিলে ছানছেটটো বুজালোঁ। তাৰপিছত আমাৰ আহি গ'ল তোমাৰ স্কেটাৰিং অফ লাইট। অ'কে, স্কেটাৰিং অফ লাইটটো এতিয়া আমি বুজিব লাগিব। স্কেটাৰিং অফ লাইটটো বুজি পিনে আমি চেপ্টাৰটো খতম কৰি দিম। ইয়াৰ পৰা তোমালোকে নেক্সট এটা ভিডিঅ'ত তোমালোকে গেপ লৈ পিনি চাব পাৰা, বাট মই এইটো ভিডিঅ'তে মই এইটো কৈ দিম, ঠিক আছে? বহুত বেছি দীঘল নহয়, পটককৈ হৈ যাব, সেইটো কাৰণে মই বেলেগ এটা হেৰি নকৰোঁ আৰু, ঠিক আছে? তাৰপিছত তোমালোকৰ চ'ৰ্চেছ অফ এনাৰ্জি লেকচাৰটো দিবলৈ আছে, সেইটো মই most probably কালি পৰহিৰ ভিতৰত মই সেইটো ট্ৰাই কৰিম। কিন্তু তোমালোকে যিখিনি হৈ আছে, কাৰণ 90%তকৈ বেছি চিলেবাছ কভাৰ হৈ আছে, তোমালোকে সেইটোত ফ'কাছ কৰা, ঠিক আছে? 2-এটা পেৰেগ্ৰাফ যদি থাকিও যায়, তোমালোকে সেইটোত সিমান ধ্যান নিদিবা। থাকিতো নাযায় অবভিয়াছলি, কিন্তু বৰ্তমানলৈকে কথাটো কৈছোঁ, বিকজ এতিয়ালৈকে তোমালোকৰ এক্সামলৈ সপ্তাহ 10 দিন আছে। তোমালোকে যদি এইটো চিন্তা কৰি থাকা যে চিলেবাছ কভাৰ নহ'ব নেকি কেনেবাকৈ, সেইটো ফাল্টু চিন্তা কৰি নাথাকিবা। তোমালোকৰ ওচৰত 90%তকৈ বেছি চিলেবাছ কভাৰ হৈ আছে। এতিয়া তোমালোকৰ ওপৰত ডিপেণ্ড কৰে তোমালোকে কিমান এবজৰ্ব কৰা, কিমান পঢ়া, ঠিক আছে? তোমালোকে এইটো চিন্তা নাথাকিবা যে আমুকটো চেপ্টাৰ আধাটো কমপ্লিট হোৱাই নাই, পূৰা কমপ্লিট হওক তাৰপিছত পঢ়িম, তেনেকুৱা কোনো কথা নাই, ঠিক আছে? 90%তকৈ বেছি চিলেবাছ কভাৰ হৈ আছে, চ' 90%তকৈ বেছি ফুল্লি কভাৰ কৰি লোৱা, আৰু নোটছটোতো কমপ্লিট দি থোৱা আছে। এটা চেপ্টাৰ বুজাবলৈহে বাকী আছে, বাকীটো একো বাকী থকা নাই, হয়নে নহয়? যদি 90% কভাৰ হৈ যায়, তাৰপিছত তোমালোকে নোটছ পঢ়ি লোৱা, ঠিক আছে? বুজাইতো দিমেই মই, অ'কে, ঠিক আছে? চ' স্কেটাৰিং অফ লাইট, এইটো মই ফাৰ্ষ্ট অফ অল পেৰেগ্ৰাফটো মই বুজাই লওঁ। ইয়াত কি আছে, স্কেটাৰিং অফ লাইট মানে যেতিয়া লাইটটো যেতিয়া এনেকৈ ট্ৰেভেল কৰে, চোৱা এইটো এটা এটমছফিয়াৰ, ঠিক আছে? এটমছফিয়াৰত কি হ'ল, এটাতো আমি দেখিলোঁ এটমছফিয়াৰ ৰিফ্ৰেকশ্যন, মানে বেণ্ডিং অফ লাইট। এটমছফিয়াৰ ৰিফ্ৰেকশ্যনৰ কাৰণে বেণ্ডিং অফ লাইট ফেন'মেনাটো আমি বুজিলোঁ। আৰু বেণ্ডিং অফ লাইট ফেন'মেনাটোৰ কাৰণে কি হ'ল, আমাৰ দুটা বস্তু হ'ল। 1 নম্বৰ তোমাৰ টুইংকলিং ইফেক্ট হ'ল, টুইংকল ইফেক্টটো হ'ল। 2 নম্বৰ তোমাৰ কি হ'ল, ছানৰাইজ ছানছেট, মানে এডভান্স ছানৰাইজ এণ্ড ডিলে ছানছেট, হয়নে নহয়? ডিলে ছানছেট, এই দুটা বস্তু হ'ল। কিন্তু এতিয়া আৰু এটা বস্তু আছে, গম পোৱা নে? ডেট ইজ স্কেটাৰিং। স্কেটাৰিংটো কি বস্তু সেইটো মই বুজাই লৈছোঁ তোমালোকক। স্কেটাৰিংটো কি বস্তু চোৱা, লাইটটো একচুৱেলি কি হয়, মই মানি লৈছোঁ লাইটটো ইয়াৰ পৰা তোমাৰ ছাপ'জ দিছ ইজ এইটো ছানেই মই ধৰি লৈছোঁ, ঠিক আছে? ছানৰ পৰা ধৰা লাইট এটা ওলাই আহিছে, ঠিক আছে? ছানৰ পৰা লাইট এটা এনেকৈ ওলাই আহিছে, আৰু লাইটটো এটমছফিয়াৰ ৰিফ্ৰেকশ্যনৰ কাৰণে অকণমান বেণ্ড হৈছে কাৰণে বেণ্ড হৈ গ'ল, ঠিক আছে? ইমানটো বেণ্ড হৈ গ'ল, ঠিক আছে? এতিয়া একচুৱেলি লাইটটো একচুৱেলি এনেকুৱা নহয়, ঠিক আছে? মই সেইটো তোমালোকক বুজাই দিওঁ। লাইটটো কিন্তু একচুৱেলি এনেকুৱা নহয়। লাইটটো একচুৱেলি কেনেকুৱা টাইপৰ থাকে গম পোৱা নাই, সেইটো মই এতিয়া বুজাই দিছোঁ। লাইটটো একচুৱেলি ৱেভি টাইপ থাকে, ঠিক আছে? এনেকৈ থাকে, চোৱা লাইটটো একচুৱেলি আহে এনেকৈ, একচুৱেলি এনেকৈ ৱেভ লৈ আহে। এতিয়া ৱেভটো ডাঙৰো হ'ব পাৰে, সৰু হ'ব পাৰে, ঠিক আছে? বুজি পোৱা অকণমান ট্ৰাই কৰা বুজিবলৈ।
ৱেভটো কিছুমান ৱেভলেন্থ সৰু, এতিয়া ইয়াৰ যিটো ৱেভলেন্থ আছে সেইটো সৰু, ঠিক আছে। মই যে ৱেভলেন্থ খুব ডিছকাছ কৰি থাকোঁ যে এই যে গেপ যিটো দুটা কাৰ্ভৰ মাজত যিটো গেপ আছে তাক আমি ৱেভলেন্থ বুলি কওঁ, ঠিক আছে, ৱেভলেন্থ। তো ইয়াৰ এইটো যিটো মই ড্ৰ কৰিলোঁ এইটো ৱেভলেন্থটো বহুত সৰু, ঠিক আছে। মই যদি অলপ ডাঙৰ ৱেভলেন্থ এটা যদি মই ড্ৰ কৰোঁ, চাওঁচোন পাৰোঁনে নোৱাৰোঁ। অঁ, এইটো ডাঙৰ হৈছে, অকণমান বেছিয়ে ডাঙৰ হৈছে। অ'কে, এইটো নাযায় নেকি, ৱেইট। অ'কে, অকণমান ডাঙৰকৈ মই ড্ৰ কৰিবলৈ ট্ৰাই কৰিছোঁ, ঠিক আছে। এইটো চোৱা এনেকৈ, আৰু তাৰপিছত যেনিবা বেণ্ড হৈ গ'ল, ঠিক আছে। এতিয়া চোৱা স্কেটাৰিং অফ লাইট মানে কি, অবষ্টেকেল এটা আহি যায়। যেতিয়া অবষ্টেকেল মানে ফৰ এক্সাম্পল তুমি গৈ আছা ৰাস্তাতে যদি তোমাৰ পাথৰ এটা যদি আহি গ'ল, সেইটো কি হয়, অবষ্টেকেল হয়। তুমি তেতিয়া কি কৰিবা, এনেকৈ তুমি টাৰ্ণিং এটা লৈ পিনে আগবাঢ়ি গুচি যাবা, নহয় জানো। এতিয়া মানি লোৱা ছানলাইটৰ পৰা ৰে'টো ষ্ট্ৰেইট আহিছে যেনিবা, ঠিক আছে। ছানলাইটৰ পৰা ৰে'টো কি আহিছে, ষ্ট্ৰেইট আহিছে। ষ্ট্ৰেইট আহি থকা ৰে'টোৰ মাজত যদি কিবা ধূলি এটাও যদি এনেকৈ আহি যায়, বস্তুটো ৰৈ যাব, নহয় জানো, ৰৈ যাব লাগিছিলে, কিন্তু ৰৈ নাযায়। চোৱা ভালকৈ শুনিবা। এতিয়া ইয়াত এটা কথা আছে, চাইজ অফ পাৰ্টিকেলটো বহুত মেটাৰ কৰে। এতিয়া মই যদি এনেকৈ কৈ দিওঁ যে এইটো এটা লাইট এটা আছে, তুমি তাৰ আগত যদি ৱাল এটা যদি থিয় কৰি দিছা, লাগিলে এইটো ৱেভ হওক চাই ষ্ট্ৰেইট হওক, একো মতলব নাই, এই ৱালটোতো পাৰ কৰিব নোৱাৰে ন লাইটটো যেনেকুৱাই নহওক লাগে। তো চাইজ অফ দ্য স্কেটাৰিং অফ যিটো লাইট ফেন'মেনা আছে, চোৱা মই স্কেটাৰিং অফ লাইটৰ ষ্টেটমেণ্টটো আগত কৈ লৈছোঁ, ঠিক আছে, নহ'লে কনফিউজ হৈ যাব। যেতিয়া ৰে'টো এনেকৈ আহি থাকে, ৰে'টোৰ মাজত যেতিয়া পাৰ্টিকেল এটা যেতিয়া আহি যায়, সেই পাৰ্টিকেলটো অহাৰ কাৰণে ই যেতিয়া মানে ৰখি যাবলগীয়া হয়, বা অকণমান এনেকৈ মানে পাৰ হৈ পিনি আহি যাবলগীয়া হয়। মুঠতে যেতিয়া লাইটটোৰ ৰাস্তাত কিবা স্মল পাৰ্টিকেল প্ৰেজেণ্ট থাকে, ঠিক আছে, যেনেকৈ টিণ্ডেল ইফেক্টটো যেনেকৈ পাকঘৰৰ ফুটাত যেতিয়া ছানলাইটটো যেতিয়া পাৰ হয়, তাত তুমি ধূলিবিলাক উৰি থকা দেখে নাথাকে। মুঠতে যিটো লাইট আছে, লাইটৰ ৰাস্তাত যদি কিছুমান ধূলি, ঠিক আছে, অবজেক্ট কিছুমান যদি আহি যায়, সেইটোক আমি স্কেটাৰিং অফ লাইট বুলি কওঁ। মানে লাইটক আমি ৰখাবলৈ ট্ৰাই কৰিছোঁ মানে, ঠিক আছে। কিন্তু ৰখাবলৈ ট্ৰাই কৰা যিবিলাক পাৰ্টিকেল আছে, চাইজ অফ পাৰ্টিকেলটো বহুত স্মল হ'ব লাগিব। এনেকুৱা হ'ব নালাগে যে লাইটটো পাৰেই হ'ব নোৱাৰা হৈ গ'ল। লাইটটো পাৰ হ'ব নোৱাৰাকৈ হ'লে সেইটোক আমি স্কেটাৰিং অফ লাইট নকওঁ, পাৰ হ'ব পাৰিব লাগিব লাইটটো, মানে সৰু সুৰা আৰু পাৰ্টিকেল, চাইজ অফ পাৰ্টিকেল শ্বুড বি স্মল। তো তাক আমি বুজিবলৈ হ'লে আমি কি কৰিব লাগিব, লাইটটোক আমি ৱেভি টাইপ মানিব লাগিব। কাৰণ এতিয়া চাপ'জ স্মল পাৰ্টিকেল এনেকৈ আহি গ'ল, এতিয়া বস্তুটো এনেকৈ ৱেভ হ'লেহে পাৰ হ'ব পাৰিব, এনেকৈ পাৰ হৈ যাব, নহয় জানো, এনেকৈ পাৰ হৈ যাব। বুজি পাইছা কথাটো কি কৈ আছোঁ মই। তো আমি লাইটটোক এতিয়া ৱেভ টাইপ মানিম, ঠিক আছে। প্ৰথম কথা সেইটো ৱেভ টাইপ মানিম, আৰু ৰাস্তাত এতিয়া পাৰ্টিকেল কিছুমান আহি গৈছে বুলি আমি মানিম, ঠিক আছে। অ'কে, চোৱা। তো ইয়াত এই পেৰাগ্ৰাফটো মই অলৰেডি বুজালোঁ, ইয়াত আমি চাওঁ, ইয়াত কি লিখা আছে আমি চাম, ঠিক আছে। ইয়াত কিছুমান ষ্টেটমেণ্ট লিখা আছে। চোৱা, চ' দ্য ইণ্টাৰপ্লে অফ লাইট উইথ অবজেক্ট, কি কৈছে চোৱা ভালকৈ চোৱা, ৱৰ্ডটো কি কৈছে, দ্য ইণ্টাৰপ্লে অফ লাইট উইথ অবজেক্ট, দুটা ৱৰ্ড ক'লে চোৱা। লাইট আৰু অবজেক্টৰ মাজত যিটো ইণ্টাৰপ্লে, ঠিক আছে, লাইট আহি আছে ৰাস্তাত, তাৰ মাজত অবজেক্ট সৰু পাৰ্টিকেল কিছুমান আহি গ'ল, ই লাইটটোক ৰখাবলৈ ট্ৰাই কৰিছে, লাইটটো কিন্তু ৰখিব ট্ৰাই কৰা নাই, সি পাৰ হৈছে, মানে ইণ্টাৰপ্লেটোৰ কথা কৈছে, ঠিক আছে। এৰাউণ্ড আছ গিভ সেইটো কাৰণেও এটা কিছুমান ছেভাৰেল ফেন'মেনা দিয়ে বুলি কৈছে, ছেভাৰেল স্পেক্টেকুলাৰ মানে চকুৰে দেখি পোৱা ফেন'মেনা। তো তাৰ আণ্ডাৰত কিছুমান ফেন'মেনা যেনে দ্য ব্লু কালাৰ অফ দ্য স্কাই, আমি আকাশটো যে ব্লু কালাৰ যে দেখি পাওঁ সেইটো হয়। কালাৰ অফ ৱাটাৰ ইন ডিপ চি, পানীটো যে আমি ব্লু কালাৰ দেখি পাওঁ, বা স্কাইটো যে ব্লু কালাৰ দেখি পাওঁ, সেই ফেন'মেনাখিনি এই স্কেটাৰিং অফ লাইটত পৰে। তোমালোকক যদি দি দিয়ে অপশ্যনেল কুৱেশ্যনত যে স্কাই কালাৰটো যে ব্লু হয়, সেইটো কিহৰ কাৰণে হয়, তোমালোকক দুটা অপশ্যন দিব, এটমছফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে হয় নে স্কেটাৰিং অফ লাইটৰ কাৰণে হয়। তোমালোকে স্কেটাৰিং অফ লাইট মাৰ্ক কৰিব লাগিব। তো তাৰ কাৰণে আমি NCERTখন পঢ়িলেহে বুজি পাম, হয়নে নহয়। দ্য ৰেডিনিং অফ দ্য ছান, এতিয়া ছানটো এডভান্স ছানৰাইজ আৰু ডিলে ছানছেটটো হৈ গ'ল এটমছফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে। কিন্তু ৰঙা কালাৰ যে আমি দেখি পাওঁ, ছানটো যে আমি ৰঙা কালাৰ দেখি পাওঁ, সেইটো কিহৰ কাৰণে হৈছে,
at sunrise and sunset are some of the wonderful phenomena we are familiar with. এই ৰেডেনিং মানে কালাৰ ৰিলেটেড বস্তুবিলাক সেইটো কিহৰ কাৰণে আছে ব্লু কালাৰ হ'ল মানে যিমান কালাৰ ৰিলেটেড যিমান বস্তু আছে নহয় সেই কালাৰখিনি এটা কাৰণে হয় স্কেটাৰিং অফ লাইটৰ কাৰণে হয় এতিয়া কালাৰটোৰ লগততো কি কথা আছে লাইটটো স্কেটাৰ কৰিলে যে কালাৰত যে চেঞ্জ আহি যায় এইটো বহুত ইণ্টাৰেষ্টিং বস্তু তেতিয়াহ'লে লাইটটোৰ আমি ৰাস্তা ৰখাই দিয়াৰ লগে লগে কালাৰ যে চেঞ্জ আহি গৈছে ইয়াৰ মতলবটো কি মানে তেতিয়াহ'লে ঠিক আছে So in the previous class, you have learned about the scattering of light by colloidal particle. আমি ইয়াৰ আগৰ ক্লাছটোত মানে ক্লাছ 9ৰ কথা কৈ আছে কলয়েডেল পাৰ্টিকেল যিখিনি থাকে তাহাঁতৰ চাইজটো এটা মিড ৰেঞ্জ মানে 1 নেনোমিটাৰ টু 10 নেনোমিটাৰৰ ভিতৰত থাকে কাৰণে কি কৰিব পাৰে তাহাঁতি লাইটটো স্কেটাৰ কৰিব পাৰে যাৰ কাৰণে টিণ্ডেল ইফেক্ট শ্ব' কৰে হা দ্য পাৰ্ট অফ এ বিম অফ লাইট পাছিং থ্ৰু এ ট্ৰু সলিউশ্যন ইজ নট ভিজিবল কি কৈছে যে ট্ৰু সলিউশ্যন অলপ যদি মনত নাই মই বুজাই দিছোঁ ট্ৰু যিটো সলিউশ্যন থাকে ট্ৰু সলিউশ্যন তাৰপিছত আৰু এটা আছে তোমাৰ কলয়েডেল সলিউশ্যন আৰু এটা আছে ছাছপেনশ্যন ঠিক আছে এতিয়া ট্ৰু সলিউশ্যনত চাইজটো ইমানেই সৰু লাইটটোক মানে ৰখাবই নোৱাৰে অলপ হ'লেওতো ৰখাব পাৰিব লাগিব ন ৰখাব নোৱাৰিলে কেনেকৈ হ'ব তো ইয়াত সেইকাৰণে টিণ্ডেল ইফেক্ট শ্ব' নকৰিছিলে কিন্তু কলয়েডেল আৰু ছাছপেনশ্যনত কি আছিলে চাইজটো অকণমান বেছি আছিলে কাৰণে টিণ্ডেল ইফেক্টটো শ্ব' কৰিছিলে মানে তাহাঁতি ৰাস্তাটো ৰখাব পাৰিছিলে মানে ঠিক আছে However, its part becomes visible through a colloidal solution where the size of the particle is relatively larger. মানে পাৰ্টিকেলৰ চাইজটো অকণমান হ'লেও ডাঙৰ হ'বই লাগিব কিন্তু ইমানো ডাঙৰ নহয় আকৌ দেই সেইটো এটা কথা ঠিক আছে তো আমি এতিয়া কি ফাৰ্ষ্ট আমি বুজি পালোঁ যে কালাৰ ৰিলেটেড ফেনমিনা কিছুমান আছে কালাৰটোৰ কথা ডিছকাছ কৰিম আৰু 2 নম্বৰ আমি এটা বস্তু পাতিলোঁ যে টিণ্ডেল ইফেক্টটো কথা আমি ডিছকাছ কৰিব লাগিব ঠিক আছে তো আল্টিমেটলি কিহৰ ওপৰত ডিপেণ্ড কৰে লাইটটোৰ ওপৰত ডিপেণ্ড কৰে আৰু চাইজ অফ দ্য পাৰ্টিকেলৰ ওপৰত ডিপেণ্ড কৰে মানে লাইটটোতকৈ হালকা অকণমান ডাঙৰ পাৰ্টিকেলৰ চাইজটো হ'ব লাগে ঠিক আছে চ' এতিয়া আমি টিণ্ডেল ইফেক্টটোৰ কথা ডিছকাছ কৰোঁ চ' দ্য আৰ্থ এটমস্ফিয়াৰ ইজ এ হেটেৰ'জেনিয়াছ মিক্সচাৰ অফ মাইনিউট পাৰ্টিকেল প্ৰথম কথা কি কৈছে যে যিটো আৰ্থৰ এটমস্ফিয়াৰ আছে ইয়াত কি আছে মাইনিউট এনেকৈ পাৰ্টিকেল এনেকৈ দি বনিছে বুলি কৈছে ঠিক আছে মাইনিউট পাৰ্টিকেল দি বনিছে বুলি কৈছে তো চাইজটো অকণ ডাঙৰে হৈ গৈছে মোৰ আচ্ছা ঠিক আছে এনেও ভেৰিয়েবল এমাউণ্ট অফ ছাবষ্টেঞ্চ থাকে মাইনিউট পাৰ্টিকেল দি বনিছে বুলি কৈছে তাৰপিছত চোৱা দিছ পাৰ্টিকেলছ ইনক্লুড স্ম'ক কি থাকে তাতে স্ম'ক থাকে টাইনি ৱাটাৰ ড্ৰপলেটছ থাকে ছাছপেণ্ডেড পাৰ্টিকেলছ থাকে অফ ডাষ্ট হয়নে নহয় ডাষ্টৰ ছাছপেণ্ডেড পাৰ্টিকেল এণ্ড মলিকুলছ অফ এয়াৰ মানে কি প্ৰেজেণ্ট থাকে সেইটো কথা কৈছে হুৱেন এ বিম অফ লাইট ষ্ট্ৰাইক ছাচ ফাইন পাৰ্টিকেল যেতিয়া এটা লাইট ৰে সেই তাক যেতিয়া ষ্ট্ৰাইক কৰে মানে খুন্দা খায় দ্য পাৰ্ট অফ দ্য বিম বিকামছ ভিজিবল দ্য লাইট ৰিচেছ আছ মানে চোৱা লাইটটো এনেকৈ যেতিয়া পাৰ হ'ব ইয়াত খুন্দা খালে হয়নে নহয় আকৌ ইয়াত খুন্দা খালে মানে খুন্দা খাই এনেকৈ আহিব নহয় জানো এনেকৈ খুন্দা খাই আহিব ঠিক আছে কিন্তু মই আৰু এটা ৱেভি এক্সপিৰিয়েঞ্চ দিছিলোঁ যে এইটো এটা এনেকৈ আহিব এনেকৈ ঠিক আছে এনেকৈ মানে আল্টিমেটলি পাৰ্ট অফ হৈ আহিবই পাৰ নোহোৱাকৈ নাথাকে ৰ'বা চোৱা So after being reflected diffusely by these particles, the phenomena of scattering of light by colloidal particle gives rise to Tyndall effect, which you have studied. Tyndall effect to বেলেগ একো নহয় so Tyndall effect মই আগত বুজাই লওঁ তাৰপিছতে মই হেতুলে যাম ঠিক আছে This phenomena is seen when a fine beam of sunlight enters a smoke-filled room through a small hole. Thus, scattering of light makes the particle visible. Tyndall effect can also be observed. So মই Tyndall effect to বুজাই দিছোঁ আৰু এটা বস্তু বুজাই লওঁ মই এইকেইটা বস্তু বুজাবলৈ ট্ৰাই কৰোঁ ৰ'বা মই এনিমেশ্যনৰ হেল্পত বুজাম ঠিক আছে Tyndall ইফেক্টটো আমি এনিমেশ্যনৰ হেল্পত বুজাম Tyndall ইফেক্ট এনিমেশ্যন তাৰপিছত আমি স্কেটাৰিং অফ লাইটটোলৈকে বুজি ল'ম ঠিক আছে wait Tyndall effect ভাল এক্সাম্পল এটা থকা হ'লে এইটো ভাল হ'ব লাগে চাই লওঁ তোমাৰ Tyndall effect কি হয় তাৰপিছত আৰু এটা বস্তু বুজিম বাৰু that is Tyndall effect হোৱাৰ পিছত কি থাকিব the color of the scattered light depends on the size
why is the color of the clear sky blue এইটো তাৰপিছতে এইটো বুজি মানে এনিমেশ্যন এটা দেখাই লওঁ আমাদের এপিসোডটায় 3 গুণ ময়শ্চারাইজেশন এটির মধ্যে সমৃদ্ধ আছে See, we have two. এইটো তিনিডাল এফেক্টটো বুজি লোৱা তোমালোকে In one of them, we are adding sugar. ফৰেষ্টৰটো বেছি ভাল ফৰেষ্টৰটো দেখিছা এবাৰ কিতাপত চোৱা এটা হৈ গ'ল ট্ৰু চলিউশ্যন য'ত একো পাৰ্টিকেল নাই আৰু এটাত কি হৈছে অকণমান ধোঁৱা ধোঁৱা হৈ গৈছে ঠিক আছে য'ত মানে পাৰ্টিকেল প্ৰেজেণ্ট আছে Line solution. Color solution. Its particle size is comparatively larger. We have diluted the colloidal solution to see the path of the scattering. So the Tyndall effect ইয়াত লিখা আছে so the scattering of light by the particles in a colloid or suspension is called Tyndall effect মানে লাইটৰ স্কেটাৰিং ফেনোমেনাটোকে আমি Tyndall effect বুলি কওঁ this is only possible when size of particle is greater than the wavelength of the light used এইটো বস্তু মনত ৰাখিবা wavelengthটো মই ক'লোৱে কি হয় এই বস্তুটো Tyndall effectটো কেতিয়া পচিবল হয় যেতিয়া পাৰ্টিকুলাৰ সাইজটো wavelengthতকৈ কি থাকিব লাগিব অকণমান বেছি থাকিব লাগিব ঠিক আছে সেইটো মই বুজাই দিছোঁ অকণমান চোৱা এতিয়া আমি লাইটটো মই ইয়াত বুজাই লওঁ অকণমান চোৱা অকণমান মন দিবা ঠিক আছে মই এইটো বুজাই লওঁ ফৰ এক্সাম্পল ইয়াত আমি ছানটো লৈ ল'লোঁ এতিয়া কি হৈছে ছানৰ পৰা ছাপ'জ আমি অলপ ৱেভি লাইন এটা ড্ৰ কৰিছোঁ ৰ'বা এইটো নহ'ব অকণমান ডাঙৰ ড্ৰ কৰোঁ চোৱা এইটো যেনিবা ঠিক আছে এতিয়া মই ধৰি লোৱা পাৰ্টিকেল চাইজটো একেবাৰে সৰু মানিছোঁ ঠিক আছে একদম সৰু এইয়া ঠিক আছে এয়া পাৰ্টিকেল চাইজটো একেবাৰে সৰু ইয়াত আছে আৰু ইয়াত আছে ঠিক আছে পাৰ্টিকেল চাইজটো ইমানেই সৰু এই সৰু হোৱাৰ কাৰণে কি হৈছে পাৰ্টিকেল চাইজটো একচুৱেলি এই যিটো ৱেভলেন্থ আছে তো পাৰ্টিকেল চাইজ এইটো ক্ষেত্ৰত পাৰ্টিকেল চাইজ ইজ লেছ দেন ৱেভলেন্থ হয় নাই ৱেভলেন্থতকৈ পাৰ্টিকেল চাইজটো সৰু সেইটো কাৰণে কি হৈছে লাইটটো পাৰ হৈ গুচি গৈছে আৰু লাইটটো পাৰ হৈ যোৱাৰ কাৰণে কি হৈছে পাৰ্টিকেলটোততো লাইটটো নপৰিছে আৰু পাৰ্টিকেলটো যদি খুন্দাই নাখায় আমি লাইটটো দেখিমনো কেনেকৈ হয়নে নহয় তুমি জানা যে গোটেই ৰুমটোত যেতিয়া আমি টৰ্চ লাইটটো মাৰোঁ লাইটটো আমি ক'ত দেখি পাওঁ য'ত যোনটো ৱাল আছে ৱালটোত খুন্দা খালেহে আমি দেখি পাওঁ হয়নে নহয় এনেকৈতো আমি হাৱাতেতো আমি দেখি নাপাওঁ তো মেইন কথা লাইটটো পাথ অফ লাইট ইজ ভিজিবল path of light is visible only মই বহুত বুজাবলৈ ট্ৰাই কৰিছোঁ তোমালোকক এই কনচেপ্টটো বিকজ বুকত পঢ়িলে ডাইৰেক্টলি আমি বুজি নাপাওঁ path of light is visible only when it strikes an object এটা অবজেক্টক যেতিয়া ষ্ট্ৰাইক কৰে তেতিয়াহে আমি দেখি পাওঁ ঠিক আছে এতিয়া ইয়াত কি হৈছে ইয়াতটোতো তোমাৰ Tyndall effect শ্ব' নহ'ব কিন্তু ধৰি লোৱা ছেইম বস্তু যেনিবা ধৰি লোৱা ছেইম বস্তু ছেইম ৰে যেনিবা কিন্তু এইবাৰ পাৰ্টিকেল চাইজটো কি অকণমান ডাঙৰ যেনিবা ইয়াত অকণমান ডাঙৰ যেনিবা ঠিক আছে ৰিলেটিভলি কি হৈছে ডাঙৰ যেনিবা তো ইয়াত কি হ'ব এতিয়া ইয়াত চিম্পল কথা চোৱা কি হ'ব এতিয়া খুন্দা খাই যাব চোৱা দেখিছা না খুন্দা খাই গ'ল নে নগ'ল তো ইয়াত আহি বস্তুটো ৰৈ যাব তো ৰৈ যোৱাৰ লগে লগে ইয়াত কি হ'ব Tyndall effect শ্ব' কৰিব ঠিক আছে Tyndall effect শ্ব' কৰিব এইটো হৈ গ'ল Tyndall effectৰ ফেনমিনাটো ঠিক আছে মানে পাৰ্টিকেল চাইজটো কি হ'ব লাগে ৱেভলেন্থতকৈ স্লাইটলি ডাঙৰ হ'ব লাগে এইটোৱে বুজাই আছোঁ ৰ'বা তাৰপিছত মই কালাৰৰ কথাটোলৈ আহিম বাৰু মই চোৱা কি কৈছে যে লাইট ইজ ইউজ ট্ৰু সলিউশ্যন ডু নট শ্ব' Tyndall effect ট্ৰু সলিউশ্যনে Tyndall effect শ্ব' কৰিব নোৱাৰে এজ দেয়াৰ পাৰ্টিকেল চাইজ ইজ ভেৰি স্মল টু স্কেটাৰ দ্য লাইট ফলিং অন দেম তো লাইটটো যিটো তোমাৰ সেই পাৰ্টিকেল যিটো পৰিব পাৰ্টিকেলটো বহুত স্মল সেইটো কাৰণে Tyndall effect তাত শ্ব' নকৰে এইটো মই একদম ছায়েন্স লেভেলত বুজাই দিলোঁ ঠিক আছে এনেতো আমি শুনিছোঁ Tyndall effect এইটো হয় বা চকুৰে দেখিছোঁ ফৰেষ্টত যিটো তোমাৰ লাইট যিটো পাথ ভিজিবল কিন্তু ইয়াৰ বিহাইণ্ড ছায়েন্সটো কি আছিলে ৱেভ লেন্থ আৰু পাৰ্টিকেল চাইজৰ লগত কি মেটাৰ কৰে মানে একদম ডিপ লেভেলত গৈ পিনি বুজাইলোঁ ইয়াতকৈ আৰু বুজিব নালাগে তোমাৰ ক্লাছ 10 লেভেলত ঠিক আছে অ'কে তাৰপিছতে আৰু এটা আমি ডিছকাছ কৰিব লাগিব ডেট ইজ হোৱাই দ্য কালাৰ অফ স্কাই ইজ ব্লু হোৱাই কালাৰ অফ sky is blue animation
ইয়াত এনিমেশ্যন এটা আছে Why is the sky blue? In the middle of a bright sunny day, the sky is usually a shade of blue. Why blue and not purple, green, or orange? Well, it's all because of how the sun's light reaches Earth. If you see light from the sun hitting the ground, it probably looks like plain white light. However, that white light is made up of all the colors of the rainbow. মই ব্ৰেকডাউন কৰি কৰি বুজাই দিম ঠিক আছে সেইটোৱে ভাল হ'ব চোৱা হোৱাই ইজ দ্য স্কাই ইজ ব্লু সুধিলে কুৱেশ্যনটো On a bright sunny day, the sky is usually a shade of blue. Why blue and not purple, green, or orange? Well, it's all because of how the sun's light reaches Earth. If you see light from the sun hitting the ground, it probably looks like plain white light. However, that white light is made up of all the colors of the rainbow. You can actually separate and see all these colors if you shine sunlight through a specially shaped crystal called a prism. Light energy travels in waves, and different colors of light are created by different types of waves. For example, when our eyes recognize the color red, what we're actually seeing is long, stretched out light waves with peaks that are far apart. And when our eyes recognize the color blue, we're really seeing shorter, choppier light waves with peaks that are close together. The different colors of light are all determined by how stretched out the light waves are. Together, all the colors make up the spectrum of visible light, the light we can see. So why do we only see blue light when we look up into the sky on a sunny day? That blue color we see comes from sunlight hitting Earth's atmosphere, a layer of gases that gives us air to breathe and keeps the planet warm enough to live on. When sunlight reaches Earth's atmosphere, it is scattered in all directions by the gases in the air. The types of gases in Earth's atmosphere mostly scatter the shorter, choppier waves of blue light. So when we see a blue sky, we're really just seeing all of those blue light waves scattering in our atmosphere. But wait a minute, why is the sky a different color at sunset? Well, as the sun gets lower in the sky, its light is passing through more of the atmosphere to reach you. So even more of the blue light is scattered away before it gets to you. This allows more of the orange and yellow light to pass straight through the atmosphere and directly to your eyes. However, if the whole sky is glowing red, it could be due to particles of dust, pollution, or smoke in the air. You're just seeing all of those blue light waves scattering in our atmosphere. But wait a minute, why is the sky a different color at sunset? Well, as the sun gets lower in the sky, its light is passing through more of the atmosphere to reach you. So even more of the blue light is scattered away before it gets to you. This allows more of the orange and yellow light to pass straight through the atmosphere and directly to your eyes. However, if the whole sky is glowing red, it could be due to particles of dust, pollution, or smoke in the air. These particles also scatter lots of blue light, which can lead to a very red sky. NASA's Earth-observing satellites monitor how many of these particles, called aerosols, are in our air. The information from these satellites help forecasters keep an eye out on particles in the air and make them choppier light waves with peaks that are close together. The different colors of light are all determined by how stretched out the light waves are. Together, all the colors make up the spectrum of visible light, the light we can see. So why do we only see blue light when we look up into the sky on a sunny day? That blue color we see comes from sunlight hitting Earth's atmosphere, a layer of gases that gives us air to breathe and keeps the planet warm enough to live on. When sunlight reaches Earth's এই ৰখবা লিখি লোৱা ঠিক আছে এই পাৰ্টটো পৰা লিখি লোৱা atmosphere, it is scattered in all directions by the gases in the air. When sunlight reaches Earth's atmosphere, it is scattered in all directions When sunlight reaches Earth's atmosphere, it is scattered in all directions by the gases. by the gases in the air. The types of gases in Earth's atmosphere mostly scatter the shorter, choppier waves of blue light. So when we see a blue sky, we're really just seeing all of those blue light waves scattering in our atmosphere. But wait a minute, why is the sky its light way before it gets to you? And then more of the blue light is scattered away. This allows more of the orange and yellow light to pass straight through the atmosphere and directly to your eyes. Okay. However, এনিমেশ্যনটো দেখিলা মই এতিয়া এনচিআৰটিৰ পৰা বুজাই দিওঁ ৱেট তাত কি বুজালে সেইটো মই তোমালোকৰ আগত কৈ লওঁ ঠিক আছে চোৱা
তো এই দুটা বস্তু আমি ইয়াত বুজি পালোঁ এটা আছে স্কাই কালাৰটো যদি তাত বুজি নাপালা মই বুজাই দিছোঁ স্কাই কালাৰটো ব্লু কেলে আৰু ছানছেট হওক বা ছানৰাইজ হওক যিটো তোমাৰ ৰেড কালাৰ কেলে হয় ঠিক আছে দুটা বস্তু ইয়াত বুজাই দিওঁ তাৰপিছত আমি পেৰাগ্ৰাফটো পঢ়িলে পটাপট বুজি পাই যাম এতিয়া চোৱা ছাপ'জ এইটো ছান হয় ঠিক আছে ছান হয় এইটো যেনিবা এটমছফিয়াৰ এইটো মই স্কাইটো ব্লু কেলে সেইটো বুজাই লওঁ ঠিক আছে তাৰপিছত তুমি ইয়াত ৰৈ আছা ঠিক আছে তুমি ইয়াত ৰৈ আছা এতিয়া ইয়াৰ পৰা যেতিয়া লাইটটো যেতিয়া আহে চোৱা মই এবাৰ বুজাইছিলোঁ মানে এইটো চেপ্টাৰতে বুজাইছিলোঁ যে লাইটটো অকল এটা কালাৰ দি বনা নাই সি কেইবাটাও কালাৰ দি বনিছে ঠিক আছে সি কেইবাটাও কালাৰ দি বনিছে মই বৰ্তমান 3টা কালাৰ লৈছোঁ ধৰি লোৱা য়েল্ল' এটা লৈ লওঁ তাৰপিছতে য়েল্ল' কালাৰ ল'লোঁ নহয় তাৰপিছতে ব্লু কালাৰ লৈ লওঁ আৰু এটা ধৰি লোৱা কি ল'ম ৰ'বা ব্লু কালাৰ লৈ ল'লোঁ তাৰপিছত আৰু এটা ৰেড লৈ লওঁ ঠিক আছে ৰেড লৈ লওঁ অ'কে বেটাৰ এতিয়া চোৱা ইয়াত নাম মই এনেকৈ হেৰিকৈ বনাব লাগিব চোৱা ভালকৈ শুনিবা মই লিখি লৈছোঁ চোৱা ভিভগিয়ৰ VIBGYOR ইয়াৰ ৱেভলেনটো চবতছে ডাঙৰ আৰু ইয়াৰ ৱেভলেনটো চবতছে কম ইয়াৰ ভিতৰত আমি ৰেড অৰেঞ্জ য়েল্ল' গ্ৰীণ ব্লু কেইটামানৰ আঁকো যেনিবা ঠিক আছে এতিয়া ৰেডটো আঁকি লৈছোঁ প্ৰথমত ঠিক আছে ৰেড কালাৰটো মই আঁকি লৈছোঁ এইটো যেনিবা ৰেড কালাৰ একদম ৱেভলেনটো বহুত দীঘল ঠিক আছে ৱেভলেনটো বহুত দীঘল তাৰপিছত অৰেঞ্জ কালাৰ আহি গ'ল ঠিক আছে অৰেঞ্জ কালাৰটো যেনিবা অকণমান ইয়াতকৈ অকণমান ৱেভলেনটো ইয়াত অকণমান চুটি ঠিক আছে অকণমান চুটি তাৰপিছত ধৰি লোৱা য়েল্ল' আহি গ'ল য়েল্ল'টো আৰু চুটি গ্ৰীণটো আৰু চুটি তাৰপিছতে ব্লুটোতো আৰু চুটি ঠিক আছে এইটো যেনিবা ব্লু হৈ গ'ল আমাৰ তাৰপিছত এইটো ধৰি লোৱা ব্লু পিছত য়েল্ল' ব্লু পিছত গ্ৰীণ আছিলে ন গ্ৰীণ হৈ গ'ল তাৰপিছতে য়েল্ল' হৈ গ'ল অকণমান টাইম লাগিছে আজি কিন্তু চেপ্টাৰটো ভালকৈ বুজাইহে এৰিছোঁ ঠিক আছে তাৰপিছত এইটো হৈ গ'ল তোমাৰ য়েল্ল' পিছত অৰেঞ্জ হৈ গ'ল অৰেঞ্জ এইটোৱে লৈ লৈছোঁ তাৰপিছত ফাইনেলি এইটো ৰেড যেনিবা ঠিক আছে এতিয়া স্কাই ক্ষেত্ৰত কি হয় স্কাই যে ব্লু হয় তাৰ কাৰণটো এটাই বিকজ যেতিয়া ছানলাইটৰ পৰা যেতিয়া এই ৰে 7টা মানে ভিভগিয়ৰ গোটেই লাইটটো যেতিয়া পাছ অন হয় এই এটমছফিয়াৰত থকা পাৰ্টিকেলখিনিয়ে কি কৰে ব্লু লাইটটোক স্কেটাৰ কিন্তু পূৰা স্কেটাৰ নকৰে অকণমানহে স্কেটাৰ কৰে ঠিক আছে বিকজ এট পাৰ্টিকেল চাইজটো এই ৱেভলেনটোৰ ৰেঞ্জত হয় ঠিক আছে বাকীবিলাকতো আমাৰ ওচৰলৈ আহি থাকে কিন্তু এই ব্লু লাইটটোক অকণমান বেছিকৈ স্কেটাৰ কৰি দিয়ে ঠিক আছে ব্লু লাইটটোক অকণমান স্কেটাৰ কৰি পিনি আকাশতে মানে ট্ৰেপ কৰি ৰাখি দিয়ে ঠিক আছে ব্লু লাইটটোক স্কেটাৰ কৰি পিনি স্কাইটোত অকণমান মানে ট্ৰেপ কৰি ৰাখি দিয়া নিচিনা হয় এইপিনে মানে ৰিফ্লেক্ট কৰে মানে গোটেইখন ব্লু লাইট সেইটো কাৰণে আমি স্কাইটো কি হয় ব্লু কালাৰ দেখোঁ ঠিক আছে স্কাইটো কি হয় ব্লু কালাৰ দেখোঁ কেলৈ ব্লু কালাৰ দেখোঁ বিকজ এই ব্লু কালাৰ লাইটটো ইয়াতে ট্ৰেপ কৰি ৰাখি দিছে ৰিফ্লেক্ট কৰি আৰু বাকী কালাৰখিনি আমাৰ চকুলৈ আহি আছে আৰু জানাই হোৱাইট লাইটটো কিহৰ পৰা বনে হোৱাইট লাইটটোৱে 7টা কালাৰ্ছ মিলি পিনি বনে এতিয়া ইয়াত ব্লু লাইটৰ অকণমান লাইটটোতো আমালৈ আহি আছে বুজি পাইছানে ব্লু যিটো কালাৰ আছে ব্লু কালাৰটোৰ অকণমান আহি আছে আৰু অকণমান ছেগমেণ্ট ইয়াতে ৰাখি থৈ দিছে তো সেইটো কাৰণে আমি আকাশটো যেনিবা ব্লু কালাৰ দেখিলোঁ বাট যেতিয়া ছানছেট হ'লে কি হয় ছানছেটত ই বেছি এটমছফিয়াৰ পাৰ কৰিবলগীয়া হয় মোৰ এটমছফিয়াৰ পাৰ কৰিবলগীয়া হয় ইয়াৰ ৰেখিনিয়ে আৰু মোৰ এটমছফিয়াৰ পাৰ কৰিব লগাৰ কাৰণে কি হয় এই ব্লু লাইটটো বেছিকৈ স্কেটাৰ হয় আৰু ইমানে স্কেটাৰ হয় লাষ্টত গৈ থৈ ইয়াক নাইকিয়াই কৰি পেলোৱা হয় ঠিক আছে আৰু নাইকিয়া কৰি পেলোৱাৰ কাৰণে ছান আৰু আমাৰ মাজৰ কথা পাতি আছোঁ এতিয়া চোৱা স্কাইটোতো এতিয়াও ব্লুৱে দেখিব নহয় জানো কিন্তু আমি এটা ছানৰ কথাটো পাতিছোঁ ছানটো ৰেড কেলৈ দেখায় ঠিক আছে ছানটো ৰেডেই কিন্তু আকাশটোতো কেতিয়াবা ৰেড দেখায় আকাশটো ব্লু কেতিয়া দেখাব যেতিয়া ব্লু কালাৰটো বেছিকৈ স্কেটাৰ নহয় অকণমান স্কেটাৰ হ'ব ঠিক আছে সেইটো হৈ গ'ল তোমাৰ দুপৰীয়া সময়ত হৈ গ'ল তেনেকুৱা টাইমত হৈ গ'ল কিন্তু একদম ৰাতিপুৱা আৰু একদম পিছবেলা কি হয় যিহেতু ছানলাইটটো বহুত বেছি স্কেটাৰ কৰিবলগীয়া হয় স্কেটাৰিং ইফেক্ট শ্ব' কৰে সেইটো কাৰণে কি হয় ব্লু লাইটটো ইমানেই বেছি স্কেটাৰ হৈ যায় বাকী লাইটখিনি আমাৰ চকুলৈ আহে ব্লু লাইটটো একেবাৰে নাহে আৰু বাকী লাইটটো যেতিয়া চকুলৈ আহে তেতিয়া ৰেড কালাৰ অৰেঞ্জ কালাৰ এইবিলাক চকুত ডাইৰেক্টলি আহে কাৰণে আমি ৰেড দেখি পাওঁ মানে ঠিক আছে ৰ'বা ইয়াত লিখা আছে বস্তু এটা
Why is the color of the sky is blue? The molecules of air and other fine particles in the atmosphere have size smaller than the wavelength of the visible light. These are more effective in scattering light of shorter wavelength. যেটো মই ব্লু কালাৰ কথা পাতি আছোঁ তাত কি হয় shorter wavelength it is blue color. Shorter wavelength কাৰ হয় blue color হয়. Blue color টোক end light of longer wavelength at the red end. Longer wavelength কাৰ হয় redৰ হয়. The red light has a wavelength about 1.8 times greater than আহিব পাৰে information. Red light to 1.8 times বেছি হয় কিহতকে blue lightতকে. So when the sunlight passes through the atmosphere, the fine particle in air scatter the blue color, that is shorter wavelength, more strongly than red. Redতকে blue color to বেছি scatter কৰে হেতু কাৰণে আমি blue light দেখি পাওঁ. If the earth had no atmosphere, there would not have been any scattering. যদি আমাৰ আৰ্থত যদি এটমস্ফিয়াৰ নাথাকিলেহেঁতেন তেতিয়া স্কেটাৰিং ইফেক্টটো নাথাকিলেহেঁতেন আৰু আমাৰ স্কাইটো একো ব্লু নেদেখিলোঁ আমি ডাৰ্ক দেখিলোহেঁতেন. স্কাই এপিয়াৰ্ছ ডাৰ্ক টু পেচেঞ্জাৰ ফ্লাইং এট ভেৰি হাই অল্টিটিউড এজ স্কেটাৰিং ইজ নট প্ৰমিনেণ্ট এট ছাচ হাইট. সেইকাৰণে স্পেচত মানুহখিনিয়ে আকাশটো ডাৰ্ক দেখি পায় ব্লু দেখি নাপায় কেলৈ বিকজ স্পেচতো এটমস্ফিয়াৰ নাই আৰু স্পেচত এটমস্ফিয়াৰ নথকাৰ কাৰণে স্কেটাৰিঙো নহয় সেইটো কাৰণে ডাৰ্ক দেখি পায় সেইটো কুৱেশ্যন আহে কেতিয়াবা. ইউ মাইট হেভ অবজাৰ্ভ দ্য ডেঞ্জাৰ ছিগনেল লাইট আছ আ ৰেড ইন কালাৰ. ডেঞ্জাৰ ছিগনেলটো ৰেড ইন কালাৰ কেলৈ হয় বিকজ ৰেড কালাৰটো লং হয় লং ৱেভলেন্থ হয় আৰু লং ৱেভলেন্থটোক স্কেটাৰ কৰিব নোৱাৰে পটককৈ লং ৱেভলেন্থটোক আমি স্কেটাৰ কৰিব নোৱাৰোঁ পটককৈ সেইটো কাৰণে ৰেড লাইটটো এজ ইট ইজ আমাৰ চকুলৈ আহি যায় বহুত দূৰলৈকে যায়গৈ মানে ঠিক আছে. ডু ইউ ন' হোৱাই দ্য ৰেড ইজ লিষ্ট স্কেটাৰ্ড বাই ফগ অৰ স্মক. ৰেড লাইটটো ইমান কমকৈ স্কেটাৰ কেলৈ হয় বিকজ তাৰ ৱেভলেন্থটো বেছি. It can be seen in the same color at a distance. ঠিক আছে তো কালাৰ অফ দ্য সেইটো বুজালোঁ মই ৰেড কালাৰটো কেলৈ ইউজ কৰা হয় তাৰ বিকজ ৱেভলেন্থটো বেছি যায় সেইটো কাৰণে. তাৰপিছতে কালাৰ অফ দ্য ছান এট ছানৰাইজ এণ্ড ছানছেট. ছানৰাইজ আৰু ছানছেটৰ কালাৰটো ৰেড কেলৈ হয় এইটো বুজালোঁ এতিয়া বিকজ ৰেড কালাৰটো কাৰণে. ইউ উইল ফাইণ্ড মাই প্ৰিচিপিটেটিং ইয়াত মই বুজালোঁ সেইটোৱে লিখা আছে চাবা. দিছ ইজ ডিউ টু স্কেটাৰিং অফ শ্বৰ্ট ৱেভলেন্থ বাই মাইনিউট কোলনেল ছালফাৰ. এইটো ইজ এক্সপেৰিমেণ্টৰ কথা কৈছে এক্সপেৰিমেণ্ট এইটো. Scattering of light that helps you to understand the bluish color of the sky and reddish appearance of the sun at the sunrise or sunset. Light from the sun near the horizon passes through thicker layers of air and larger distance. যেতিয়া হৰাইজনত পাই যায় তেতিয়া বেছি ডিষ্টেঞ্চ ট্ৰেভেল কৰিবলগীয়া হয় সেইটো কথা কৈছে. However, light from the sun overhead would travel relatively shorter distance. চোৱা যিমান শ্বৰ্ট ডিষ্টেঞ্চ ট্ৰেভেল কৰিব লাগিব সিমান কমকৈ স্কেটাৰ হ'ব কমকৈ স্কেটাৰ ডেট ইজ ব্লু কালাৰ স্কেটাৰ হ'ব মানে কমকৈ স্কেটাৰ হ'ব ঠিক আছে. আৰু যিমান লংগাৰ ডিষ্টেঞ্চ ট্ৰেভেল কৰিবলগীয়া হ'ব সিমান ব্লু কালাৰটো স্কেটাৰ হৈ একেবাৰে খতম হৈ যাব সেইটো কাৰণে ৰেডটোহে ভিজিবল হয়গৈ লাষ্টত গৈ থৈ. কিন্তু নিয়াৰ হৰাইজন কি হ'ব ব্লু কালাৰটো অলপ ভিজিবল হয়গৈ. এটা নোন দ্য ছান এপিয়াৰ্ছ হোৱাইট এজ দ্য অনলি এ লাইট অফ দ্য ব্লু এণ্ড violet colors are scattered near the horizon. Most of the blue light and shorter wavelength are scattered away by the particle. Therefore, the light that reaches our eyes is of longer wavelength. This gives rise to the reddish appearance of the sun. Itu চাই ল'বা ঠিক আছে. তো সেইটো আছিলে এতিয়া এনিমেশ্যনটো চালে বুজি পাই যাবা শ্বৰ্ট ৱেভলেন্থ আৰু লং ৱেভলেন্থৰ কনচেপ্ট হয়. যিহেতু লং মনত ৰাখিবা লংগাৰ ডিষ্টেঞ্চ যেতিয়া ট্ৰেভেল কৰিবলগীয়া হয় লংগাৰ ডিষ্টেঞ্চ যদি ট্ৰেভেল কৰিবলগীয়া হয় তেতিয়াহ'লে ৰেড কালাৰ দেখি পাবা আৰু যদি শ্বৰ্ট ডিষ্টেঞ্চ ট্ৰেভেল কৰে লাইটটোৱে তেতিয়া আমি ব্লু দেখি পাম সেইটো মনত ৰাখিবা খালি ঠিক আছে. ৰেড লাইটৰ ৱেভলেন্থটো বহুত বেছি হয় ব্লু লাইটৰ ৱেভলেন্থটো বহুত সৰু হয় ঠিক আছে. শ্বৰ্ট ডিষ্টেঞ্চ ট্ৰেভেল কৰোঁতে ব্লু লাইটটো বেছিকৈ স্কেটাৰ হয় সেইটো মনত ৰাখিবা. মুঠতে এটমস্ফিয়াৰ যিখিনি মলিকিউলছ আছে মলিকিউলছখিনিয়ে সদায় ব্লু লাইটটোকে স্কেটাৰ কৰে ঠিক আছে. ব্লু ভায়লেট এইবিলাকক স্কেটাৰ কৰে. এতিয়া যদি বহুত বেছি যদি স্কেটাৰ হৈ যায় তেতিয়া আমি ৰেডটোক দেখি পাওঁ আৰু যদি কমকৈ স্কেটাৰ হয় মানে ব্লু কালাৰ অলপ হ'লেও যদি ট্ৰেপ হৈ থাকি যায় তেতিয়া আমি ব্লু কালাৰটো দেখি পাওঁ সেইটো কথা কৈ আছে ঠিক আছে. অ'কে চ' থেংক ইউ ভেৰি মাছ ইয়াতে থাকক.